Good evening, friends. কি খবৰ সকলোৰে ভাল ন? So আজি আৰম্ভ কৰি আছো another class of Indian Polity. Welcome to the another class of Indian Polity only for mains. So mains আমাৰ একেবাৰে সমু চাপি আহি আছে কাৰণ একমাহ যদি আমি ভালকৈ চাওঁ মাজত আমাৰ কি আছে সেপ্টেম্বৰ মাহ আছে অক্টোবৰ মাহত এক্সাম হ'ব। তো আমি ইন জেনাৰেলি চাওঁ যে আমাৰ 1.5 মাহ এটা আছে আমাৰ ওচৰত প্ৰিপাৰেশ্যন কৰিবৰ কাৰণে। সো আজি আমি আৰু এটা ক্লাছৰ ভিতৰত আমি ইন্ডিয়ান পলিটি আৰু এটা ক্লাছ লাগিব আমি ইন্ডিয়ান পলিটি পুৰা সিলেবাসটো আমি ৰেপ আপ কৰি দিম। আজি আমি ডিসকাস কৰিম লোকাল সেলফ গভর্নমেন্ট অনলি মেইনস ওৰিয়েন্টেড টপিক। মনত ৰাখিবা নন মানে প্ৰিলিমছত যিবিলাক বস্তু কভাৰ কৰিছো ইয়াতে আকৌ নকওঁ, ইয়াতে আকৌ ডিসকাস নকৰোঁ, অনলি মেইনস ওৰিয়েন্টেড টপিকখিনি ইয়াতে কভাৰ কৰিছো। আই হোপ যিমানখিনি ষ্টুডেণ্টে ভিডিঅ'টো চাই আছা সিহঁতৰ বেছিক ফাউণ্ডেশ্যনখিনি আছে, ফাউণ্ডেশ্যন কোৰ্চ এটা লৈছা বা বেছিক APSCৰ যিটো ফাউণ্ডেশ্যন লাগে সেই ফাউণ্ডেশ্যনখিনি লৈ কেনে তোমালোকে প্ৰিলিমছটো পাছ কৰিছা। কোনোতো তুক্কা মাৰি কেনে প্ৰিলিমছ পাছ কৰা নাই কাৰণ এইবাৰ 120+ কাট অফ গৈছে। চ' 120 মাৰ্ক যোনে পাইছা আই হোপ সকলোৰে এটা ফাউণ্ডেশ্যন আছে, ষ্ট্ৰং ফাউণ্ডেশ্যন আছে। চ' ইয়াতে মই কোনো প্ৰিলিমছৰ টপিকবিলাক লোৱা নাই, অনলি মেইনছ ওৰিয়েণ্টেড টপিকখিনি মেইনছৰ টপিকখিনি মই ৰিফাইন কৰি কেনে ডিছকাছ কৰি আছোঁ। কাৰণ যিহেতু আমাৰ ওচৰত টাইম কম সেইকাৰণে আমি অনলি মেইনছৰ টপিকখিনি প্ৰিলিমছৰ একো ফেকচুৱেল বস্তুবিলাক ইয়াতে এড কৰা নাই, অনলি মেইনছৰ টপিকবিলাক লৈ কেনে আৰম্ভ কৰি আছোঁ। বহুতকেইটা ক্লাছ অলৰেডি কমপ্লিট হ'ল। আজি আমি ডিছকাছ কৰিম লোকেল সেলফ গভৰ্নমেণ্ট। চ' লোকেল সেলফ গভৰ্নমেণ্টত বেচিকেলি কি আহি যায়, পঞ্চায়ত আহি যায় প্লাছ কি আহি যায়, মিউনিচিপালিটি আহি যায়। আমি গম পাওঁ যেতিয়া অৰিজিনেল কনষ্টিটিউশ্যনখন এডপ্ট কৰাইছিল সেইটো টাইমত DPSP অৰ্থাৎ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিৰ আণ্ডাৰত আৰ্টিকেল 40 লোকেল সেলফ গভৰ্নমেণ্টক এজ এ পাৰ্ট অফ DPSP হিচাপে এড কৰা হৈছিল। তাৰপিছত বিভিন্ন ধৰণৰ কমিটিয়ে ৰিকমেণ্ডেশ্যন দিছিল যে লোকেল সেলফ গভৰ্নমেণ্ট অৰ্থাৎ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন যিটো ছিষ্টেম আছে তাক কনষ্টিটিউশ্যনেল ষ্টেটাছ দি দিব লাগে আৰু মেণ্ডেটৰী কৰি দিব লাগে থ্ৰু আউট দ্য ইণ্ডিয়া। গোটেই ইণ্ডিয়াত এই পঞ্চায়তী ৰাজ ছিষ্টেমক বা লোকেল সেলফ গভৰ্নমেণ্টক মেণ্ডেটৰী কৰিবৰ কাৰণে বহুত কমিটিয়ে ৰিকমেণ্ডেশ্যন কৰিছিল। বেছড অন দ্য ডিফাৰেণ্ট কমিটি ৰিকমেণ্ডেশ্যন আমি গম পাওঁ ফাইনেলি 73rd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট এণ্ড 74th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ থ্ৰু দি কেনে পঞ্চায়ত আৰু মিউনিচিপালিটি কি কৰা হয়, কনষ্টিটিউশ্যনেল ষ্টেটাছ দি কেনে মেণ্ডেটৰী কৰি দিয়া হয় আৰু গোটেইখিনি বস্তু কি শিডিউল 11 আৰু শিডিউল 12ত কি কৰা হয়, এড কৰা হয়। ফ্ৰম দ্য আৰ্টিকেল 243 পৰা আৰম্ভ কৰি কেনে 243ZG লৈকে এড কৰা হয়। গম পাইছে বস্তু? চ' এইখিনি বস্তু আজি ডিছকাছ কৰিম। যিখিনি বস্তু মই ইয়াতে ক'লোঁ এইখিনি আছিল প্ৰিলিমছৰ কাৰণে ফেক্টছ। চ' তোমালোকে এইবিলাক প্ৰিলিমছত বাকীখিনি চাবা। প্ৰিলিমছত কি পঢ়িছিলোঁ আমি যে পঞ্চায়তত কোনবিলাক ভলুণ্টাৰী একশ্যন হয়, কোনবিলাক কম্পালচাৰী একশ্যন হয়, 9 শ্বেডিউল 11 শ্বেডিউলত কি আছে, 12 শ্বেডিউলত কি আছে কম্পেয়াৰ কৰিছোঁ। এইবিলাক প্ৰিলিমছৰ কাৰণে হয়। কোন কোন কমিটি ৰিকমেণ্ডেশ্যন দিছিল, কোন কমিটি কি ৰিকমেণ্ডেশ্যন, 2 টায়াৰ ছিষ্টেম 3 টায়াৰ ছিষ্টেম, এইবিলাক প্ৰিলিমছৰ কাৰণে আমি পঢ়িছোঁ, অলৰেডি শেষ হ'ল। ইয়াতে আমি সেই বস্তুখিনি ৰিপিট নকৰোঁ। ইয়াতে আমি মেইনছ ওৰিয়েণ্টেড টপিকখিনি কভাৰ কৰিম যিখিনি আমাৰ এক্সামে আমাৰ পৰা APSC আমাৰ পৰা বিচাৰি আছে। চ' ক্লাছটো আৰম্ভ কৰাৰ আগতে অলপ এড কৰি লওঁ আমি, গম পাইছা? এড আজিকালি চবে কৰে, ময়ো অলপ কৰি লওঁ এতিয়াতে। চ' APSC মেইনছৰ ক্ৰেছ কোৰ্চ চলি আছে আমাৰ বৰ্তমান, ষ্টাৰ্ট হৈছে, বহুত দিন হৈ গ'ল APSC মেইনছৰ ক্ৰেছ কোৰ্চ। চ' তাতে তোমালোকে নাভাবিবা যে ছাৰ APSC মেইনছৰ ক্ৰেছ কোৰ্চটো আপোনালোকে আৰম্ভ কৰি দিলে, এতিয়া আমি মাজত লৈ কেনে কি লাভ হ'ব। চ' মাজত লৈ কেনে তোমালোকে নাভাবিবা যে এই ক্লাছবিলাক শেষ হ'ল মানে শেষ হৈ গ'ল, আকৌ ৰিপিট নহয়। চ' চব ক্লাছবিলাক ৰেকৰ্ডেড হৈ আছে এপত, আমাৰ এপত ক্লাছবিলাক ৰেকৰ্ডেড হৈ আছে। চ' তোমালোকে তাতে ডিটেইল APSC মেইনছ ওৰিয়েণ্টেড যিখিনি টপিক আছে, যেনেকৈ মই ইণ্ডিয়ান পলিটি লৈ আছোঁ মেইনছ ওৰিয়েণ্টেড টপিক, ইউটিউবত তোমালোকে ফ্ৰীলি এভেইলেবল হৈ আছে। বাকী যিখিনি APSCৰ বাকী যিখিনি মেইনছ ওৰিয়েণ্টেড টপিক আছে যেনেকৈ ছ'চাইটি, ইণ্টাৰনেল ছিকিউৰিটি, ডিজাষ্টাৰ মেনেজমেণ্টৰ, তাৰে অনলি মেইনছ ওৰিয়েণ্টেড টপিকবিলাক একদম কম্প্ৰিহেনচিভভাৱে কম টাইমৰ ভিতৰত তোমালোকক কভাৰ কৰা হ'ব এই ক্ৰেছ কোৰ্চৰ জৰিয়তে। ষ্টেণ্ডাৰ্ড PDF নোটবিলাক এভেইলেবল হ'ব। যেনেকৈ তোমালোকে ইণ্ডিয়ান পলিটিৰ নোটছটো চাগে তোমালোকে এতিয়ালৈকে পোৱা নাই কাৰণ এইটো নোটছ ক্ৰেছ কোৰ্চৰ কাৰণে এভেইলেবল হৈ আছে বৰ্তমান। আনচাৰ ৰাইটিং ষ্ট্ৰেটেজি ক্লাছবিলাক হৈ থাকিব বাই চিভিল ছাৰ্ভেণ্টবিলাকৰ। আমাৰ লগত বহুত ACS বিলাক এংগেজ হৈ আছে, প্লাছ ACS বিলাকো আমাৰ লগত এংগেজ হৈ আছে। চবে আমাক কি দিব, আনচাৰ ৰাইটিঙৰ ষ্ট্ৰেটেজি দি আছে, প্লাছ আমিও দিম, গম আছে, এজ এ নৰ্মেল চিটিজেন হিচাপে। তাৰপিছত স্পেচিয়েল ফ'কাছ অন এথিক্স এণ্ড এছে পেপাৰ আৰু এথিক্স পেপাৰৰ ওপৰত স্পেচিয়েল ফ'কাছ দিয়া হ'ব। কাৰণ এই দুখন পেপাৰে কি কৰে, তোমাক মেইনছত কোৱালিফাই কৰিবা নে, ফাইনেল লিষ্টত নাম আহিব নে নাহে, বা তুমি ভাল পোষ্ট এটা পাবা নে নাপাবা, এই গোটেইখিনি কুৱেশ্যন বা এই গোটেইখিনি বস্তু মেটাৰ কৰে এই দুখন পেপাৰৰ ওপৰত, এছে আৰু এথিক্স পেপাৰ। কাৰণ এছে আৰু এথিক্স পেপাৰ বহুত ভাল স্কৰিং হয় যোনে ভালকৈ ষ্টেণ্ডাৰ্ড লিখিব পাৰে। চ' এই গোটেইখিনি কম্প্ৰিহেনচিভভাৱে আমি APSC মেইনছ ক্ৰেছ কোৰ্চ আৰম্ভ কৰিছোঁ। কমপ্লিট কোৰ্চ থাকিব একদম কম দামত, গম পাইছা? কিমান দামত? একদম কম দামত। ক'ত গ'ল পেজটো? বোৰ্ডটো বহুত হেং মাৰি থাকে একদম কম দামত 1999, গম পাইছা? 1999 একদম কম দামত, গম পাইছা? এইখিনিতো হাত খৰচে হৈ যায়, গম পাইছা? এইখিনিতো হাত খৰচ হয়। ষ্টাৰবাৰ্গত গৈ কেনে গাৰ্লফ্ৰেণ্ড লৈ কফি খাওঁতে এইখিনি খৰচ কৰি দিয়ে তোমালোকে।
সো একদম কম দামত APSC মেইনছ ক্ৰেছ কোৰ্স দি আছো প্লাস এটা অনুশীলন আমি APSC মেইনছ টেষ্ট সিৰিজ আৰম্ভ কৰিছো অলৰেডি আৰম্ভ হৈছে যেটো আমি গুগল ড্ৰাইভৰ থ্ৰু দি কেনে কন্ডাক্ট কৰি আছো সো তাতে কি হ'ব সবতকে ইম্পৰ্টেন্ট বস্তু ফৰ দা ফাৰ্স্ট টাইম ইন নৰ্থ ইষ্ট বুলি ক'ব পাৰো ডেইলি আনসাৰ ৰাইটিং প্ৰগ্ৰাম কৰি আছো মানে ডেইলি দুটা কোৱেশ্চন দিও গুগল ড্ৰাইভত আমি প্ৰভাইড কৰো আৰু এভৰিডে কি হ'ব 1-to-1 আনসাৰ ইভালুৱেচন হয় by ACS at 7 PM through Google Meet. So বহুত স্টুডেন্টৰ এটা ডাউট থাকে ন যে স্যার আমি আনসার রাইটিং কৰো বহুত ইনস্টিটিউট বা বহুত এনেকা বহুত ইনস্টিটিউট আছে সব ইনস্টিটিউটে আনসার রাইটিং কৰে সবে আনসার রাইটিং কৰে আমি যেনেকা কৰাই আছো বেলেগে কৰাই আছে সবে আনসার রাইটিং কৰে আছে কিন্তু স্টুডেন্টৰ সবতকে ডাঙৰ ডাউটটো কি স্যার আমি আনসার রাইটিং কৰো কিন্তু আমাৰ প্ৰপাৰ ইভালুৱেচনটো নহয় টাইম টু টাইম ইভালুৱেচন নহয় এনেকা হৈ যায় যে আমি আনসার রাইটিং কৰি দিও আমি আনসার বিলাক সাবমিট কৰো আমাৰ মেইনছৰ এক্সামৰ পিছতো বহুত ইভালুৱেচন আহে এনেকুৱা বহুত আমি স্টুডেন্টৰ ৰিপৰ্ট পাও সেই কাৰণে আমি কি কৰিছো আমাৰ যেটো ডেইলি যেটো আনসার রেটিং দুটা কোয়েশ্চন প্রোভাইড করু সিলেবাস এটা মানে অনুশীলন টেস্ট সিরিজৰ এটা পুরা কি আছে শিডিউল আছে সেই শিডিউল মতে ডে 1 ডে 2 ডে 3 ডে 4 এনেকা পুরা শিডিউল আছে ডে 2 আমি সিলেবাস দিছো যে এই টপিক কেটাৰ ওপৰত দুটা কোয়েশ্চন যাব ডে 3 এই টপিক দুটাৰ ওপৰত কোয়েশ্চন যাব সো বেসড অন দিস সিলেবাস বেসড অন দিস শিডিউল আমি পার ডে দুটা কোয়েশ্চন প্রোভাইড কৰো থ্ৰু গুগল ড্ৰাইভ আৰু সেই কোয়েশ্চন খিনি তোমালোকে প্ৰিন্ট আউট কৰিব পাৰা নহলে কোয়েশ্চন খিনি কপি কৰি কেনে UPSC বা APSC ৰ আনসার রাইটিং যেটো ফরম্যাট আছে তাতে আনসার লিখি কেনে PDF কৰি কেনে আমাক ইমেইলৰ থ্ৰু দি কেনে পঠাব পাৰা আৰু ইমেইলৰ থ্ৰু দি কেনে পঠোৱাৰ পিছত ৰাতি মানে সন্ধিয়া 7টা বজাত এজন ACS অফিচাৰে তোমাৰ লগত ডাইৰেক্ট 1-to-1 কি কৰিব তোমাৰ আনসারটো ইভালুৱেট কৰিব গুগল মিটৰ থ্ৰু দি কেনে বুঝছা তাতে কোনো বেলেগ ব্যক্তি নাথাকে তুমি থাকিবা আৰু এজন ACS অফিচাৰ থাকিব 1-to-1 ইভালুৱেচন হ'ব তাৰ পিছত মক টেষ্ট হ'ব ফুল লেন্থ থাকিব সেকশনাল মক টেষ্ট বিলাক থাকিব স্যাটাৰডে সানডে আৰু 4 দিনৰ ভিতৰত মক টেষ্ট বিলাক কমপ্লিট কৰাব সো এই গুটেইখিনি যে একদম যিখিনি গুটেই মছলাখিনি আমি মাত্ৰ 1999 একদম কম দামত পানীৰ নিচিনা দামত আমি প্ৰভাইড কৰি আছো কাৰণ তোমালোকৰ হেল্প হ'ব লাগে কাৰণ স্কৰ্ডমি বিচাৰে কি সকলোৰ হেল্প লব কাৰণ 1999 গাৰ্লফ্ৰেন্ড লৈ কেনে ষ্টাৰ বাৰকতে খৰচ হৈ যায় গম পাইছা সো এইখিনি বস্তু ইমান কম দামত তোমালোকক প্ৰভাইড কৰি আছো যোনে প্ৰিলিমছ কোৱালিফাই কৰি আছা অনুশীলন আমাৰ টেষ্ট সিৰিজটো ল'ব পাৰা নহলে আমাৰ APSC মেইনছৰ টেষ্ট সিৰিজটো ক্ৰেছ কোৰ্সটো ল'ব পাৰা যদি কোনোবা এই দুইটা একেলগে বিচাৰি আছা মোৰ ফালৰ পৰা স্পেশাল অফাৰ দুইটা 3000ত ল'ব পাৰিবা স্পেশাল অফার ফ্রম মাই সাইড যদি দুইটা কোনোবা একেলগে লব বিচাৰিছে ক্ৰেছ কোৰ্স প্লাস অনুশীলন তেতিয়াহলে মোৰ ফালৰ পৰা স্পেশাল অফাৰ দুইটা কম্বাইন 1000 ডিসকাউন্ট হল সো লব পাৰা তোমালোকে তো এইখিনি সেম বস্তু আকৌ ইয়াতে ৰিপিট কৰাইছে কিয় ৰিপিট কৰিছে যদি কোনোবাই অফলাইন টেষ্ট দিব বিচাৰে তেতিয়াহলে এটা বস্তু মনত ৰাখিবা এই গুটেইখিনি টেষ্ট অনুশীলন টেষ্ট সিৰিজে হওক বা APSC মেইনছ ক্ৰেছ কোৰ্স ইংলিশ মিডিয়াম প্লাস আসামিজ মিডিয়ামত এভেইলেবল কাৰণ আসামিজত বহুত ষ্টুডেন্টৰ ডাউট থাকে কনফিউজন থাকে যে স্যার আমার কন্টেন্ট নাই আমি আসামিজ মিডিয়ামত পঢ়ি আছো কিন্তু আমার কন্টেন্ট নাই কিয়ৰ কন্টেন্ট নাই সব কন্টেন্ট আছে আমাৰ ওচৰত আহা খালি তোমাৰ আসামিজৰ কন্টেন্ট আছে ইংলিশ আসামিজ মিডিয়াম দুইটা মিডিয়ামত ক্ৰেছ কোৰ্স এভেইলেবল হৈ আছে প্লাস ইংলিশ আৰু আসামিজ মিডিয়াম দুইটা মিডিয়ামত কি হৈ আছে টেষ্ট সিৰিজ হৈ আছে আৰু টেষ্ট সিৰিজটো অনলাইন আৰু অফলাইন কোনোবাই অনলাইন দিব পাৰিব প্লাস কোনোবাই অফলাইন ইয়াতে আহি কেনে এক্সামটো দিব পাৰিব আৰু অফলাইন সেন্টাৰ আমাৰ গুৱাহাটীত দুটা আছে গুৱাহাটীৰ কথা কৈ আছো এনে এক্ৰছ আসাম বহুত কেটা আছে বাট গুৱাহাটীত যদি চাও আমাৰ এটা আছে এবেদন হেড অফিস বেলতলা আছে গোপাল ফুকন ৰোড বেলতলা গুৱাহাটী আৰু এটা আছে স্কৰ্ডমি IAS শিলপুখুৰী সেন্টাৰ 5th ফ্লোৰ মনিৰাম দেৱান ৰোড শিলপুখুৰী গুৱাহাটী শিলপুখুৰীত এটা আছে আৰু এটা বেলতলা আছে যদি কোনোবাই অফলাইন টেষ্ট দিব বিচাৰা তেতিয়াহলে ডাইৰেক্ট আমাৰ সেন্টাৰ ভিজিট কৰিব পাৰা অফলাইন এখিনি পাৰচেজ যদি কোনোবাই APSC মেইনছ আৰু অনুশীলন একেলগে পাৰচেজ কৰিব বিচাৰি আছা ইয়াতে 3499 বুলি হিয়তা কৈছে মোৰ ফালৰ পৰা আৰু এটা ডিসকাউন্ট 500 3000 ত লো হা মোৰ ফালৰ পৰা আৰু 500 ডিসকাউন্ট হল সো আজি ডিসকাস কৰিম আমি লোকেল সেল্ফ গভর্নমেন্ট সো লোকেল সেল্ফ গভর্নমেন্ট empowers local body for grassroots development citizen participation and essential service delivery so local self government to এই যেটো আইডিয়া to কাৰ আছিল আমাৰ বাপুজি গান্ধীৰ আইডিয়া আছিল গম পাইছা বাপুজিৰ আইডিয়া আছিল কি লোকেল সেল্ফ গভর্নমেন্ট কাৰণ গান্ধীজে কৈছিল যে ডেমোক্ৰেসি শুড স্টার্ট ফ্রম দা গ্রাসরুট লেভেল গণতান্ত্রিক ব্যৱস্থাটো কৰ পৰা আৰম্ভ হ'ব লাগে গাঁৱৰ পৰা আৰম্ভ হ'ব লাগে ডেমোক্ৰেসি শুড স্টার্ট ফ্রম দা গ্রাসরুট লেভেল ডেমোক্ৰেসি এনেকুৱা এটা বস্তু নহয় যে আমি কি কৰিব পাৰো টপ ডাউন যেটো এপ্ৰোচ আছে সেই এপ্ৰোচটো লগাই কেনে আমি ডেমোক্ৰেসিটো মেচুৰ কৰিব নোৱাৰো মানুহে ডেমোক্ৰেসিৰ যেটো সোৱাদ আছে ডেমোক্ৰেসিৰ যেটো টেষ্ট আছে গণতান্ত্ৰিক ব্যৱস্থাৰ যেটো টেষ্ট আছে সেই টেষ্টটো মানুহে গাঁৱৰ পৰা ল'ব লাগিব যেতিয়া গাঁৱে একদম গ্ৰাসৰুট লেভেলত মানুহখিনি যেতিয়া ডেমোক্ৰেটিক্যালি এৱাৰ হ'ব তেতিয়া আমি গোটেই ইন্ডিয়া বা গোটেই দেশখনক আমি কি কৰিব পাৰিম ডেমোক্ৰেটিক্যালি মেচুৰ কৰিব পাৰিম এটা বস্তু তোমালোকে ৰিয়েলাইজ কৰিব পাৰি আছা
80 ইয়ার্স আমি ইন্ডিয়া ইন্ডিপেন্ডেন্স সেলিব্রেট করি আছো 80 ইয়ার্স ইন্ডিয়া ইন্ডিপেন্ডেন্স সেলিব্রেট করার পিছতো আমার ইন্ডিয়াত মোর দেন 80+ মানুহে আমাৰ ইণ্ডিয়াৰ ডেমক্ৰেচিৰ একচুৱেল যিটো সোৱাদ একচুৱেল যিটো টেষ্ট আছে সেই টেষ্টটো এতিয়ালৈকে ফিল কৰিব পৰা নাই আমি সঁচাকৈ ইণ্ডিপেণ্ডেণ্ট হৈ আছো নেকি জুবিন দা এটা গান গাইছিল ন কি গান আছিল স্বাধীনতাৰ 100 বছৰ পাৰ হ'ল সো সেই গানটো সেই বস্তুটো ইয়াতে ৰিলেট হৈ আছে যে আমাৰ 80 ইয়ার্স হৈ গল আমাৰ ইন্ডিপেন্ডেন্সত তথাপি 80+ মানুহে এতিয়াও কি হৈ আছে ফ্ৰীডম বোলা বস্তুটো এতিয়ালৈকে ভালকে ফিল কৰিব পৰা নাই মানুহে নিজৰ বাক স্বাধীনতা কি হয় সেই বস্তুটো নিজে ফিল কৰিব পৰা নাই এতিয়ালৈকে মানুহে ডেমক্ৰেসি কি হয় গণতান্ত্ৰিক ব্যৱস্থাটো কি হয় সেই বস্তুটো মানুহে এতিয়ালৈকে ফিল কৰিব পৰা নাই সো সেই বস্তুটো কেতিয়া ফিল হ'ব যেতিয়া আমি ডেমক্ৰেসি বোলা বস্তুটো গ্ৰাস ৰুটৰ পৰা পুৰা এফেক্টিভলি আমি যেতিয়া ষ্টাৰ্ট কৰিম তেতিয়া ডেমক্ৰেসি বোলা বস্তুটোৰ ফিলটো গোটেই ইণ্ডিয়ান মানুহে ইনক্লুসিভলি এনজয় কৰিব পাৰিব সো গান্ধীৰ এটা আইডিয়া আছিল গান্ধীৰ আইডিয়াটো আছিল কি ডেমক্ৰেসি শুড ষ্টাৰ্ট ফ্ৰম দা গ্ৰাস ৰুট লেভেল ডেমক্ৰেসি শুড ষ্টাৰ্ট from the grassroots level democracy should start from the grassroots level to car idea আছিল গান্ধীৰ আইডিয়া আছে সো গান্ধীৰ এই আইডিয়াৰ ওপৰত বা গান্ধীয়ান এই প্ৰিন্সিপালটোৰ ওপৰত বেস কৰি কেনে গান্ধীয়ান প্ৰিন্সিপালটোৰ ওপৰত বেস কৰি কেনে আমি গম পাও গান্ধীয়ান প্ৰিন্সিপালটোৰ ওপৰত বেস কৰি কেনে আমি গম পাও DPSP অর্থাৎ ডাইরেক্টিভ প্রিন্সিপাল অফ স্টেট পলিসি আর্টিকেল 40 লোকাল সেলফ গভর্নমেন্টক এড করা আছিল পঞ্চায়েত আর্টিকেল 40 আন্ডার DPSP আর্টিকেল 40 কি করা হয় পঞ্চায়েত বলা সিস্টেমটো পঞ্চায়েতি রাজ সিস্টেমটোক এড করা হয় আর্টিকেল 40 সো এখিনি বস্তু আমি প্রিলিমছত কভার কৰিছো এতিয়া সব মেজর কমিটি অন লোকাল সেলফ গভর্নমেন্টক কনস্টিটিউশনাল স্ট্যাটাস দিবৰ কাৰণে কিছুমান কমিটি আছে যেনেকা 1957 ত বলৱন্ত ৰায় মেহতা কমিটি আছিল 3 টায়াৰ 1978 ত অশোক মেহতা 2 টায়াৰ সিস্টেম ৰিকমেন্ড কৰিছিল GPK ৰাও কমিটি আছিল 1986 LM সিংভি কমিটি আছিল 2001 ত সো 1986 ত এই LM সিংভি কমিটি ৰিকমেন্ডেশন মতে আমি গম পাও 73rd কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট 1992 কমসা 70th সংবিধান সংশোধনীয় আইনৰ জৰিয়তে 1992 কি কৰা আছিল পঞ্চায়তী ৰাজ ইনষ্টিটিউচনত কনস্টিটিউশনাল স্ট্যাটাস দি কেনে থ্ৰুআউট দা ইন্ডিয়া ইয়াক ম্যান্ডেটৰি কৰি দিয়া হয় বুজিছা বস্তুটো তাৰ পিছত 2001 ত দেখা পাও HK পাটিল কমিটি আহে কৰ্ণাটকৰ পঞ্চায়তী ৰাজক ৰিকমেন্ডেশন দিবৰ কাৰণে মানে ফাইনান্সিয়েল ডিভলিউশনৰ কাৰণে এই কমিটিটো আছিল 2007 ত আমি গম পাও সেকেন্ড ARC ৰিফৰ্ম কমিশন দিটো সেকেন্ড ARC ৰিফৰ্ম এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশন সো সেকেন্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশনে ইয়াতে কি কৈছিল ডিসেন্ট্ৰেলাইজেশন অলপ বেছিকে কৰিব লাগে আৰু সেই বস্তুটো ভালকে ক্লিয়াৰিটি হ'ব লাগে এইখিনি ৰিকমেন্ডেশন কোনে দিছিল বিভিন্ন কমিটিয়ে দিছিল মানে পঞ্চায়তী ৰাজ ইনষ্টিটিউচনৰ কাৰণে তো ওপৰৰ যিখিনি কমিটি 57 ৰ পৰা 86 লৈকে এই কমিটি বিলাকৰ বেসিক ৰিকমেন্ডেশন আছিল যে পঞ্চায়তী ৰাজ সিস্টেমটো গ্ৰাসৰুট লেভেলত কেনেকা টায়াৰত হ'ব লাগে তাতে কম্পোজিশন কেনেকা হ'ব লাগে আৰু পঞ্চায়তী ৰাজ ইনষ্টিটিউচনক আমি কেনেকা কনস্টিটিউশনাল স্ট্যাটাস দি দিব লাগে সংবিধান সংশোধন কৰি কেনে আমি কেনেকা পঞ্চায়তী ৰাজক ম্যান্ডেটৰি কৰিব লাগে এই বস্তুবিলাক হিয়তে ৰিকমেন্ড কৰিছিল তাৰ ৰিকমেন্ডেশনৰ ওপৰত বেস কৰি কি 1992 আন্ডাৰ দা প্ৰাইম মিনিস্টাৰশিপ অফ Narasimha Rao গভর্নমেন্টে কি কৰিছিল 17th কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ আন্ডাৰত কি কৰে এই পঞ্চায়তী ৰাজ ইনষ্টিটিউচনক কনস্টিটিউশনাল স্ট্যাটাস দি দিছিল তাৰ পিছত আমি গম পাও 2001 2007 ত এইকেটা কমিটি আহে বা এই কমিশন আহে এই কমিটি আৰু কমিশনে ফাইনান্সিয়েল ডিভলিউশনত অলপ ইন্ডিপেন্ডেন্স প্লাস আৰু অলপ ডিসেন্ট্ৰেলাইজেশন কৰিবৰ কাৰণে হিয়তে ৰিকমেন্ডেশন দিছিল তোমালোকে এই দুটা বস্তু মেইনছত এড কৰিব পাৰা ওপৰৰ বস্তুটো বেকাৰ হৈ নালাগে হা So function of local self government or function কি হয় আমি সকলে গম পাও local self government or function কি হয় ঘৰত কি কৰি দিয়া হয় দে MG আজিকালি নামটো চেঞ্জ হৈছে BBG হে BBG ৰামজি হে আগত কি ধুনীয়া নাম আছিল না MG এনৰেগা বুলি নাম আছিল ধুনীয়া লাগিছে না আজিকালি নামটো চেঞ্জ কৰিছে BBG ৰামজি হে মহাত্মা গান্ধীৰ নাম চেঞ্জ কৰাত বহুত পাকত আকৌ বিদেশত গলেকে মহাত্মা গান্ধীৰ আগত গৈ কেনে মাথা ঠেকিব লাগে ফাৰ্ষ্টত গমইছা কিয় বা মহাত্মা গান্ধীৰ নামটো চেঞ্জ কৰিছে ইয়াতে কাৰণ পঞ্চায়তী ৰাজ সিস্টেমটোই আছিল মহাত্মা গান্ধীৰ আইডিয়লজি সেইকাৰণে এনৰেগা যিটো আছিল সেই এনৰেগাটো মহাত্মা গান্ধীৰ নামতে দি আছিল মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট যিটো সিস্টেম আছিল সেইটো মহাত্মা গান্ধীৰ নামতে দিছে মহাত্মা গান্ধীৰ নামটো চেঞ্জ কৰি কিনে BBG ৰামজি নামটো ৰাখাৰ মই একো মতলব বুজি পোৱা নাই নাম চেঞ্জ হলে যদি কিবা অলপ এটা আছে যে আগত কি আছিল আগত 100 ডেজ আছিল ন
আগত 100 ডেজ কি আছিল এমপ্লয়মেন্ট এসুৰেন্স আছিল এতিয়া 100 ডেজ নহয় এতিয়া 150 ডেজ কৰা হৈছিল এটা ভাল হৈছে নাম চেঞ্জ কৰি কেনে এটলিষ্ট 50 দিন বহাইছে এইটো ভাল হৈছে গাঁৱৰ দুখীয়া মানুহখিনিৰ কাৰণে তো এটা চাম কি লোকেল সেল্ফ গভৰ্নমেন্টৰ মেইন ফাংচন খিনি কি লোকেল সেল্ফ গভৰ্নমেন্টৰ মেইন ফাংচনটো হৈছে গাঁৱৰ লেভেলৰ ভিলেজ লেভেলত কিছুমান কাম আছে একদম গ্ৰাছৰুট লেভেলৰ সেই কামখিনি ইমপ্লিমেণ্ট কৰা এক্সিকিউট কৰা যেনেকৈ এই বিবিজি ৰামজি যেনেকৈ স্কিম আছে বা আগৰ যিটো এমজি এনৰেগা ইয়াৰ থ্ৰুদি কেনে গাঁৱত থকা যিখিনি আনস্কিল ৱাৰ্কাৰ আছে সেই আনস্কিল ৱাৰ্কাৰবিলাকক কামত লগোৱা তাৰপিছত পঞ্চায়তৰ বহুতখিনি স্কিমৰ আণ্ডাৰত কাম আহে যেনেকৈ ৰিভাৰ বেংক এম্বেকমেণ্ট হওক বা পঞ্চায়তৰ আণ্ডাৰত কিছুমান ৰোড আছে সেই ৰোডবিলাক কনষ্ট্ৰাকশ্যন কৰাই হওক বা বিভিন্ন ধৰণৰ ৱেলফেয়াৰ স্কিমবিলাক প্ৰভাইড কৰা থ্ৰু পঞ্চায়ত এইবিলাক কি কৰে সিহঁতে ইমপ্লিমেণ্ট কৰে এক্সিকিউট কৰে তো চাওঁ আমি কমন ফাংশন চাওঁ মেনেজ বেসিক এমিউনিটি যেনেকৈ ৱাটাৰ হে ভিলেজ লেভেলত ৱাটাৰ চেনিটেশ্যন ৱেষ্ট এইবিলাক কি কৰে সিহঁতে মেনেজ কৰে হেল্থ হওক এডুকেশ্যন হওক ৱেলফেয়াৰ স্কিম ৰুট এণ্ড ডিজাষ্টাৰ ৰিলিফ এইবিলাক বস্তু বেচিকেলি কমন ফাংশন এইবিলাক পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ কমন ফাংশন হয় ৱাটাৰ মেনেজমেণ্ট চেনিটেশ্যন ৱেষ্ট মেনেজমেণ্ট হে হেল্থ ৰিলেটেড একদম যিটো গাঁৱলীয়া যিবিলাক চিকিৎসালয় থাকে ন গ্ৰাম চিকিৎসালয় আই থিংক তোমালোকে চিৰিজ এটা চাইছিলা এই ৰিচেণ্টলি চিৰিজ এটা আহিছে টিবিএফে আজিকালি বহুত ভাল ভাল চিৰিজ বনাই আছে is better than বলিউডতো কত গৈ আছে গম নাপাওঁ আজিকালি গম পাইছা বলিউডে আজিকালি প্ৰপাগাণ্ডা বনাই আছে ইফালে টিবিএফে ধুনীয়া ষ্টৰি বনাই আছে সো ৰিসেন্টলি এটা সিৰিজ আহিছিল গ্ৰাম চিকিৎসালয় বুলি কেনে সো গ্ৰাম চিকিৎসালয় যদি তোমালোকে ভালকে চোৱা তেতিয়াহ'লে এই বস্তুটো ৰিলেট কৰিব পাৰা যে আমাৰ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ সবতকে কমন ফাংশন বিলাক কি হয় ৱাটাৰ চেনিটেশ্যন ৱেষ্ট বা হেল্থ হওক এডুকেশ্যন হওক ৱেলফেয়াৰ স্কিম ৰুট ডিজাষ্টাৰ ৰিলিফ এইবিলাক মেনেজ কৰাটো প্ৰত্যেকটো পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ কি হয় কমন ফাংশন হয় কোৰ ফাংশন হয় তোমালোকে আই থিংক এটা সিৰিজ চাইছিলা টিবিএফৰো এটা সিৰিজ হয় তোমালোকে চাইছিলা চাগে পঞ্চায়ত সিৰিজটো বহুত ধুনীয়া সিৰিজ সবতকে হাইয়েষ্ট ৰেটিং চাগে আই থিংক ইণ্ডিয়াৰ সিৰিজবিলাকৰ ভিতৰত সবতকে হিন্দী সিৰিজবিলাকৰ ভিতৰত সবতকে হাইয়েষ্ট ৰেটিং আই থিংক গম নাপাওঁ কিন্তু পঞ্চায়ত সিৰিজটো বহুত ভাল সিৰিজ বহুতে চাইছে চাগে যোনে চোৱা নাই ফ্ৰী টাইম ওলাই কেনে এবাৰ চাব পাৰিবা মেইনছৰ পিছত চাবা এতিয়া চোৱাৰ দৰকাৰ নাই মেইনছৰ পিছত বহুত ধুনীয়াকৈ টাইম থাকে ন তেতিয়া পঞ্চায়ত সিৰিজটো যোনে চোৱা নাই এবাৰ চাই ল'বা কিমান আৰু চাইয়াৰা চাবা গম পাইছা এইবিলাক ভাল ভাল বস্তু চাবা সো পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন এই যে পঞ্চায়ত যিটো সিৰিজ আছে টিবিএফৰ এই সিৰিজটো যদি কোনোবাই ভালকে চোৱা তেতিয়াহ'লে তোমালোকে এটা বস্তু ৰিয়েলাইজ কৰিব পাৰিবা যে মানে এটা বস্তু তোমালোকে ইয়াৰ পৰাই গোটেই যিখিনি বস্তু আছে মেইনছৰ কাৰণে যিখিনি বস্তু লাগে সেই বস্তুখিনি তোমালোকে গোটেই সিৰিজৰ পৰা লৈ আহি যাব পাৰা যে পঞ্চায়তৰ মেইন কোৰ ফাংশনবিলাক কি হয় তুমি তাৰ পৰা গম পাবা পঞ্চায়তত মেইন চেলেঞ্জেছ কি হৈ আছে তাৰ পৰা গম পাবা পঞ্চায়তৰ যেতিয়া তোমালোকে চেলেঞ্জেছখিনি গম পাই যাবা তেতিয়া সেই বস্তুখিনি তোমালোকে কেনেকৈ ৰিফৰ্ম কৰিবা তেতিয়াহ'লে তোমালোকে সেই বস্তুটো তাৰ পৰা এই সিৰিজটোৰ পৰা লৈ আহিবা তো এক্সামত যেতিয়া তোমালোকে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ ওপৰত যদি কিবা কুৱেশ্যন আহে তেতিয়াহ'লে তোমালোকে এই টিবিএফৰ পঞ্চায়ত সিৰিজৰ এক্সাম্পল দিবলৈ নাপাহৰিবা এই এক্সাম্পল দিব ট্ৰাই কৰিবা গম পাইছা বস্তুটো টিবিএফৰ পঞ্চায়ত সিৰিজৰ এক্সাম্পল দিবা এক্সামত যদি কুৱেশ্যন আহে তাৰপিছত স্যার পঞ্চায়তী ৰাজ আৰ্টিকেল 1 243 ফোকাস অন রুরাল ডেভেলপমেন্ট পঞ্চায়তৰ আৰু এটা কাম যেনে রুরাল ডেভেলপমেন্ট এমজি এনৰেগা বৰ্তমান নামটো কি আছে বিবিজি ৰামজে এগ্ৰিকালচাৰ প্ৰমোশন সোশিয়াল জাস্টিস বিয়া ন্যায় পঞ্চায়ত এইবিলাক কি হয় কিছুমান ফাংশন হয় কাৰ লোকেল সেল্ফ গভৰ্নমেন্ট মিউনিসিপালিটি আছে মিউনিসিপালিটি হ্যান্ডেল আরবান প্ল্যানিং হে হাউसिंग স্লাম ইমপ্ৰুভমেন্ট ট্ৰান্সপোর্ট ট্ৰেড ৰেগুলেশন সো এইবিলাক কাৰ হয় ওভারঅল কাম হয় বুঝি পাইছা সো লোকেল সেল্ফ গভৰ্নমেন্টৰ আমি ফাংশন বিলাক চালো এটা হৈছে কমন ফাংশন যেটো পঞ্চায়ত মিউনিসিপালিটি একেলগে কৰিব পাৰে প্লাস পঞ্চায়তৰ কিছুমান কোৰ ফাংশন আছে যেনেকা রুরাল ডেভেলপমেন্ট হক এগ্ৰিকালচাৰ প্ৰমোশন হয় সোশিয়াল জাস্টিস এইবিলাক পঞ্চায়তৰ কিছুমান স্পেশাল ফাংশন হয় মিউনিসিপালিটি যেনেকা আছে আরবান প্ল্যানিং ঘৰ বনোৱা হাউसिंग হে স্লাম ইমপ্ৰুভমেন্ট ট্ৰান্সপোর্ট ট্ৰেড ৰেগুলেশন এইবিলাক মিউনিসিপালিটিটো কিছুমান কোৰ ফাংশন সো দিস আর দ্য ইম্পৰ্টেন্ট ফাংশন অফ দ্য লোকেল সেল্ফ গভৰ্নমেন্ট মনত ৰাখিবা সো লোকেল সেল্ফ গভৰ্নমেন্ট rule of local self local bodies and margin pros and cons so decentralized সবতকে ইম্পর্টেন্ট বস্তুটো কি হিয়তা decentralized decision making হয় article 243G empowers panchayat for autonomous local governance মনত ৰাখিবা autonomous হয় হিয়তৰ ইন্ডিপেন্ডেন্ট বহুত কিছুমান পাৱাৰ আছে নিজে নিজৰ ডিসিশন বিলাক নিজে ল'ব পাৰে বহুত ক্ষেত্ৰত হিয়তৰ নিজৰ autonomous পাৱাৰ আছে নিজৰ ডিসিশন বিলাক নিজে ল'ব পাৰে বুজি পাই আছে না সকলে নিজে নিজৰ ডিসিশন বিলাক নিজে ল'ব পাৰে
এনহেন্স কমিউনিটি এংগেজমেন্ট প্লাস লোকেল ষ্টেট গভৰ্ণমেণ্ট বিলাকত আমি কমিউনিটি এংগেজমেন্ট দেখা পাওঁ যেনেকা এক্সাম্পল দিব পাৰা যে গ্ৰাম সভাৰ থ্ৰুদি কিনে ইয়াতে লিখা আছে গ্ৰাম সভাৰ থ্ৰুদি কিনে তোমালোকে কমিউনিটি এংগেজমেন্ট দেখা পাবা তাতে কোনো ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ নালাগে প্ৰত্যেক গোটেই গাঁওখনৰ মানুহে গৈ কিনে তাতে 18 বছৰৰ ওপৰৰ প্ৰত্যেক গাঁৱৰ মানুহে গৈ কিনে সেই গ্ৰাম সভাৰ ৰিপ্ৰেজেন্টেটিভ হিচাপে থাকিব পাৰে সো এটা কমিউনিটি এংগেজমেন্ট আমি দেখা পাওঁ সো দিস আর দ্য pros of local bodies pros inclusion of marginalized section যেনেকা আর্টিকেল 243 এ কি করে সিট রিজার্ভেশন করে কার কারণে ওমেন এসসি এসটির কারণে সিট রিজার্ভেশনের কথা কোৱা না 33% ওমেনৰ কারণে রিজার্ভেশন দিয়া হয় সো বেসিক্যালি লোকাল বডি বিলাকে কি করে মার্জিনালাইজ বা ভালনারেবল যিখিনি সেকশন আছে হিয়তৰ ইনক্লুজনৰ কথা কয় ইনক্লুসিবিলিটিৰ কথা আহি যায় লোকাল সেল্ফ বডি Resource management, Panchayat manage natural resource under article 243G. এইটো আর্টিকেলৰ আন্ডাৰত পঞ্চায়তে কি কৰে যিমানখিনি ন্যাচাৰাল ৰিসোৰ্স আছে সেই পঞ্চায়তখনৰ সেই বস্তুখিনি সিহঁতে মেনেজ কৰিব পাৰে সার্ভিস ডেলিভারি লোকেলাইজেশন বা ইয়াক আমি কি বুলি ক'ব পাৰো লাস্ট মাইল সার্ভিস ডেলিভারি বুলি ক'ব পাৰো ইয়াক এইবিলাক সেন্টেন্স তোমালোকে মেনশন ইউজ কৰিবা লাস্ট মাইল সার্ভিস ডেলিভারি না লাস্ট মাইল জাস্টিস ডেলিভারি সো সার্ভিস ডেলিভারি লোকেলাইজেশন বা লাস্ট মাইল সার্ভিস ডেলিভারি মিউনিসিপালিটি আর্টিকেল 243W মেনেজ হেলথ এডুকেশন এন্ড লোকাল সার্ভিস এইবিলাক তোমালোকে এক্সাম্পল লিখিব পাৰা বুজিছা বস্তু সো ইয়াতে আমি চালো কি রুল অফ লোকাল বডি এন্ড মার্জিং বা প্রোজ বিলাক চালো সো প্রোজ অফ মার্জিং রুরাল and urban body so rural আৰু urban body যদি আমি একলগ কৰি দিও হিয়তৰ কি হ'ব হিয়তৰ মানে pros কি হিয়তৰ benefit কি হ'ব এখিনি চাও আমি ইন্টিগ্ৰেটেড ডেভেলপমেন্ট হ'ব ব্যালেন্স ৰিজনাল গ্ৰোথ হ'ব যদি rural body আৰু urban body ক আমি একেলগে মাৰ্জ কৰি দিও এইবিলাক UPSC কোৱেশ্চন হদিছিল সেই কাৰণে মই লৈ আইছো কষ্ট ৰিডাকশন হ'ব থ্ৰু এলিমিনেশন অফ ৰিডান্ডেন্সিজ কষ্ট ৰিডাকশন হ'ব কাৰণ এটাই বডি থাকিব ফেয়াৰ ৰিসোর্স ডিস্ট্রিবিউশন হ'ব এক্ৰছ ৰিজন সব ৰিজনত ইকুইটেবল ৰিসোর্স ডিস্ট্রিবিউশন হ'ব ইমপ্ৰুভড এফিচিয়েন্সি ইন সার্ভিস ডেলিভারি লাস্ট মাইল সার্ভিস ডেলিভারি কি হ'ব এফিচিয়েন্সি ইনক্রিজ হ'ব যদি আমি রুরাল বডি আৰু আরবান বডিক একেলগে মার্জ কৰিলো এটো UPSC ৰ কোৱেশ্চন UPSC সেই কাৰণে মই লৈছো কোনোবা খুদিব পাৰিবা না স্যার এইবিলাক কি টপিক পঢ়াই আছে আমি পঞ্চায়ত আৰু মিউনিসিপালিটি যদি এক কৰি দিও তেতিয়া হলে কি হ'ব সো পঞ্চায়ত ম্যানেজমেন্ট আৰু রুরাল বডিক যদি আমি একেলগে কৰি দিও তেতিয়া হলে সেই ম্যানেজমেন্টত তাৰ পজিটিভ কি আহিব এইখিনি বস্তু পজিটিভ আহিব কম আছে UPSC কোৱেশ্চন আছিল সেই কাৰণে মই টপিকটো লৈ আছো সো কনস অফ মার্জিন রুরাল এন্ড আরবান লোকাল বডিজ যদি আমি রুরাল বডি আৰু আরবান লোকাল বডি বিলাকক যদি আমি একেলগে মার্জ কৰি দিও তেতিয়ালে তাতে চ্যালেঞ্জেস কি আহিব সবতকে ডাঙৰ চ্যালেঞ্জেস আহিব কাৰণ রুরাল যেটো নিড হয় সেই রুরাল নিডটো আরবান নিডতকে বহুত ডিফারেন্ট হয় রুরাল যিখিনি মানুহ আছে গাঁৱৰ যিখিনি মানুহ আছে সেই গাঁৱত থকা মানুহখিনি আরবান যিখিনি বা টাউনত থকা মানুহখিনিতকৈ বহুত পিছ পৰি আছে এতিয়া সোশিয়ালি ইকোনমিক্যালি সেই মানুহখিনি বহুত কি হৈ আছে পিছ পৰি আছে সো রুরাল মানুহখিনিক আমি অলপ স্পেশাল ফোকাস দিব লাগিব কাৰণ ইন্ডিয়ান ম্যাক্সিমাম পপুলেশন ক'ত আছে গাঁৱতে আছে সো গাঁৱত আমি বেসিক্যালি ফোকাস কৰিব লাগিব গাঁৱৰ নিডটো অলপ আরবান নিডতকৈ অলপ ডিফারেন্ট হ'ব সেই কাৰণে এটো ডাঙৰ এটা চ্যালেঞ্জ যদি আমি একেলগে মার্জ কৰি দিও রুরাল বডি আৰু আরবান বডি তেতিয়ালে আমি গাঁৱৰ যেটো একচুয়াল নিড আছিল যেটো সেপাৰেট যেটো নিড আছিল সেই নিডটো আমি ফুলফিল কৰিব নোৱাৰো সো ডাঙৰ চ্যালেঞ্জ হ'ব রুরাল নিড মে বি নেগলেক্টেড ডিউ টু দা আরবান ফোকাসৰ কাৰণে রুরাল নিডটো নেগলেক্ট কৰা হৈ যাব পাৰে রুরাল পলিটিক্যাল ৰিপ্ৰেজেন্টেশন কুড বি উইকেন সো টাউনত হোৱাৰ লগে লগে টাউনত থকা ডাঙৰ যিখিনি ক্যাপিটালিস্ট আছে বা ডাঙৰ যিখিনি ধনী মানুহ আছে সেই ধনী মানুহবিলাকে পলিটিক্যাল ৰিপ্ৰেজেন্টেশন টাউনৰ পৰাই বেছি হ'ব গাঁৱৰ মানুহৰ পলিটিক্যাল ৰিপ্ৰেজেন্টেশনটো নাই কি হৈ যাব কাৰণ টাউনত ডাঙৰ মানুহবিলাকে বেসিক্যালি বসবাস কৰে সো তাৰ পৰা ৰিপ্ৰেজেন্টেশনটো বাঢ়ি যাব ফান্ড মে বি স্কিউড টুৱাৰ্ডছ আরবান এৰিয়া সো যিমানখিনি ফান্ড আহিব সেই ফান্ডখিনি আরবান এৰিয়াৰ ফালে বেসিক্যালি কি কৰা হ'ব ফোকাস কৰা হ'ব হেতু এটা ডাঙৰ চ্যালেঞ্জ হ'ব complexity in aligning regulatory framework so কিছুমান বস্তু ৰেগুলেট কৰিবৰ কাৰণে কমপ্লেক্স হৈ যাব কিবা সাউন্ড কৰি আছে বৰখন দি আছে গম নাপাও so these are the some pros and cons of the merging urban bodies and local body যদি আমি urban body আৰু local body একেলগে মার্জ কৰি দিও তেতিয়া হলে কি পজিটিভ হ'ব আৰু urban body আৰু local body যদি আমি মার্জ কৰি দিও তেতিয়া হলে তাতে কি চ্যালেঞ্জেস হ'ব এইখিনি বস্তু আমি চালো so এইবিলাক কমপ্লিট মেইনছৰ টপিক হয় সো আকৌ মই এইটো লৈ আইছো তোমালোকে APSC মেইনছ ক্ৰেশ কোর্স চলি আছে লব পাৰা তোমালোক 199 নহয় 1999 অনুশীলন টেষ্ট সিরিজ ডেইলি আনসার ৰাইটিং মক টেষ্ট তোমালোকে লব পাৰা
So government effort for empowering Panchayati Raj institution. So Panchayati Raj institution empower koribar karone government or ki effort aise etialeke sao ami recent time ki effort ase sobotke dangor hoise property right dia hoy ase ei jitu swamitwa jitu scheme ase ei swamitwa scheme tur andarat amar government of India Panchayati Raj institution bilakot ki di ase special eta property right di dise land right di ase. So Swamidva scheme ensure rural property ownership through drone-based mapping and record. So drone-based mapping kori kene plus record through di kene Swamidva scheme through di kene ki kora hoise rural property bilakor ownership kak dia hoise Panchayati Raj institution ok ownership to di dia hoy ase bujhi paisa. So yate ami dekha paisu property related matter bilakot আমার পঞ্চায়তী রাজ ইনস্টিটিউশন বিলাকক অলপ অটোনমাস স্ট্যাটাস দিয়া হৈ আছে রিসেন্ট ডেভেলপমেন্ট আমি দেখা পালো সো এটো এটা গভর্নমেন্ট অফ ইন্ডিয়ার এটা ডাঙৰ এফৰ্ট হয় যেটো এফৰ্টৰ ফলত কি কৰা হৈছে আমাৰ যেটো পঞ্চায়তী ৰাজ ইনস্টিটিউশন বিলাকক অলপ অটোনমাস স্ট্যাটাস দিয়া আছে যেনেকা ল্যান্ড রাইট লৈ কেনে প্ৰপাৰ্টি ৰাইট লৈ কেনে অলপ এটা অটোনমাস স্ট্যাটাস দিয়া আছে আন্ডাৰ দি স্বামিত্বা স্কিম ক্যাপাসিটি বিল্ডিং চাও ৰাষ্ট্ৰীয় গ্ৰাম স্বৰাজ অভিযান সো এটো লিখিব পাৰা গভর্নমেন্টৰ এটা স্কিম হয় ৰাষ্ট্ৰীয় গ্ৰাম স্বৰাজ অভিযান strengthens Panchayati Raj institution capacities by training and institutional support. So এই রাষ্ট্রীয় গ্রাম স্বরাজ অভিযানৰ থ্ৰু দিকেনে পঞ্চায়তী ৰাজ ইনষ্টিটিউচনত থকা যিখিনি মেম্বাৰ আছে বা তাতে যিখিনি কম্পোজিশন আছে গুটেখিনি কি প্ৰভাইড কৰা আছে ট্ৰেইনিং বা ইনষ্টিটিউচনাল সাপোৰ্ট এইখিনি প্ৰভাইড কৰা আছে সো বেসিক্যালি ক্যাপাসিটি বিল্ডিং দিয়া আছে যাতে আমাৰ পঞ্চায়তী ৰাজ ইনষ্টিটিউচনত যিমানখিনি ৰিপ্ৰেজেন্টেটিভ আছে সব ৰিপ্ৰেজেন্টেটিভ বিলাক ভালকে ট্ৰেইন হওক হেতৰ ভালকে কি হওক টেকনিক্যাল সাপোৰ্ট হওক বা আদা যিখিনি ইনষ্টিটিউচনাল সাপোৰ্ট পাক সেই সাপোৰ্ট বিলাক প্রভাইড করিবৰ কাৰণে গভর্নমেন্ট অফ ইন্ডিয়া এটা স্কিম লঞ্চ কৰিছে যাৰ নাম দিছে ৰাষ্ট্ৰীয় গ্ৰাম স্বৰাজ অভিযান সো এই ৰাষ্ট্ৰীয় গ্ৰাম স্বৰাজ অভিযানৰ আন্ডাৰত আমাৰ পঞ্চায়তী ৰাজ ইনষ্টিটিউচনত থকা প্ৰত্যেক গৰাকী ৰিপ্ৰেজেন্টেটিভৰ ক্যাপাসিটি বিল্ডিংৰ কাম কাজ কৰা হৈ আছে সো এটো গভর্নমেন্টৰ এফৰ্ট হয় টু এম্পাৱাৰ দা পঞ্চায়তী ৰাজ ইনষ্টিটিউচন তাৰপিছত ডিজিটেল গভৰ্নেন্স ডেভেলপ কৰা হৈছে ডিজিটেল ই গ্ৰাম স্বৰাজ enhances transparency accountability and monitoring of panchayat so protectu panchayatok monitor koribor karone protectu panchayator transparency aru accountability show koribor karone government of India eta e gram swaraj boli eta portal launch korise jar through dikene panchayati raj system ot orthat local self government ot ami digital governance dekha pai asu gomasa so panchayatot ami মানে পঞ্চায়তত আমি ডিজিটাল পঞ্চায়ত হিসাবে ডেভেলপ কৰা হৈছে গভর্নমেন্টৰ এটা গভর্নমেন্ট অফ ইন্ডিয়াৰ এটা ডাঙৰ এফৰ্ট হয় যেটো এফৰ্টৰ থ্ৰু দি কিনে আমি পঞ্চায়তত কি দেখা পাইছো ডিজিটাল গভর্নেন্স দেখা পাইছো থ্ৰু দিস ই গ্রাম স্বৰাজ যাৰ থ্ৰু দি কিনে ট্ৰান্সপাৰেন্ট একাউন্টেবল এটা সিস্টেম ডেভেলপ হৈ আছে পঞ্চায়তত তাৰ পিছত পাৰ্টিসিপেটৰি প্লানিং গ্রাম পঞ্চায়ত ডেভেলপমেন্ট প্লান প্ৰমোট বটম আপ planning with people participation so ekdom participation planning bilak develop kora hoise je panchayatot toka jito gram sabha ase hei gram sabhar pora gram panchayat development plan bilak develop kora hoy aru jito plan ki kora hoise tolor pora hei plan to hei recommendation kini uporot state government central government loke hei recommendation bilak puthua hoy ase so participatory planning ba participatory democracy eta gaor pora start kora hoy ase bujhise for planning loi kine capacity building sao অলরেডি চালো আমি ক্যাপাসিটি বিল্ডিং আৰু এটা এক্সাম্পল চাইলো আমি ক্যাপাসিটি বিল্ডিং পঞ্চায়ত সশক্তিকরণ अभियान ट्रेन इलेक्टेड रिप्रेजेंटेटिव फॉर इफेक्टिव प्लानिंग एंड इम्प्लिमेंटेशन सो जिमानखिनि पंचायतत इलेक्टेड रिप्रेजेंटेटिव আছে যেনেকা জিলা পৰিষদ হওক কাউন্সিলৰ আঞ্চলিক পঞ্চায়ত হওক প্ৰেসিডেন্ট হওক বা ওয়ার্ড মেম্বার প্ৰত্যেক গৰাকী ইলেক্টেড ৰিপ্ৰেজেন্টেটিভক কি কৰা হয় পঞ্চায়ত সশক্তিকৰণ অভিযানৰ আন্ডাৰত হিয়ত ক্যাপাসিটি বিল্ডিং ট্ৰেইনিং প্ৰভাইড কৰা হয় যাৰ থ্ৰু দি কিনে পঞ্চায়তী ৰাজ ইনষ্টিটিউচনক গভৰ্নমেন্টে এম্পাৱাৰ কৰি আছে সো দিস আৰ দ্য সাম পইণ্ট her government of India's effort for empowering Panchayati Raj institution empower koribor karone government or kisuman effort hoy ebilak tumaloke likhibo para aru moi example disu aru kisuman point to tumaloke likhibo para Assamor example add koribo para so etia sa ami ki issues and challenges faced by the Panchayati Raj institution or ki issues ase ki challenges ase yate moi loi asu so yate sobotke ami gompa hokule gompa tare 3F challenge ase Panchayati Raj institution or sobotke dangor challenges to ase 3F challenge আমি দেখা পাই আছো সদায় আমাৰ পঞ্চায়ত গাঁৱত থকা লৰা আমি সকলোৱে গম পাও পঞ্চায়তৰ লগত যদি কোনোবা জড়িত হৈ আছে পঞ্চায়তৰ এক্টিভিটিৰ লগত কোনোবা যদি এৱাৰ হৈ আছে আমি সকলোৱে গম পাও যে পঞ্চায়তৰ 3F প্ৰবলেমটো বহুত ডাঙৰ এটা প্ৰবলেম 3F মানে কি
functionary. So fund related challenges যদি চাও আমি inadequate fund, পঞ্চায়তে নিজৰ কাম কাজ বা নিজৰ বস্তুখিনি এক্সিকিউট কৰিবৰ কাৰণে যিমানখিনি ফাণ্ডৰ দৰকাৰ এই ফাণ্ডখিনি ষ্টেট গভৰ্ণমেণ্টে হওক বা চেন্ট্ৰেল গভৰ্ণমেণ্টে হওক বা ফাইনেন্স কমিশনে 100% গোটেইখিনি ফাণ্ড পঞ্চায়তক প্ৰভাইড কৰিব নোৱাৰে চেন্ট্ৰেল গভৰ্ণমেণ্টে হওক ফাইনেন্স কমিশনে হওক বা ষ্টেট গভৰ্ণমেণ্টে পঞ্চায়তৰ যিমানখিনি ফাণ্ড লাগে সেই ফাণ্ডখিনি 100% ফাণ্ড এতিয়ালৈকে প্ৰভাইড কৰিব পৰা নাই সো ইনএডুকেট ফাণ্ড এটা সিহঁতৰ বহুত ডাঙৰ এটা চ্যালেঞ্জ ফাণ্ড ৰিলেটেড চ্যালেঞ্জ লিমিটেড ৰেভিনিউ পাৱাৰ আৰু এই যে পঞ্চায়ত আছে গাঁৱত থকা যেটো আমাৰ পঞ্চায়ত থাকে পঞ্চায়ত কমিটি আছে সেই পঞ্চায়ত কমিটি বা পঞ্চায়তৰ ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ বিলাকৰ ওচৰত ৰেভিনিউ কালেকচনৰ কৰাৰ বহুত লিমিটেড পাৱাৰ সিহঁতে যতে ততে গৈ কেনে গাঁৱৰ পৰা ৰেভিনিউ কালেক্ট কৰিব নোৱাৰে গমছে কাৰণ গাঁৱৰ যেটো মাটিৰ খাজনা আছিল সেই মাটিৰ খাজনাটো ষ্টেট গভৰ্ণমেণ্টে কালেক্ট কৰি আছে আদাৰ বহুত ট্যাক্স আছে যিবিলাক ট্যাক্স কোনে কালেক্ট কৰি আছে ৰেভিনিউ ষ্টেট গভৰ্ণমেণ্ট বা চেন্ট্ৰেল গভৰ্ণমেণ্টে কালেক্ট কৰি আছে কিন্তু Panchayati Raj Institution হিসাবে বা পঞ্চায়তে এজ এ লোকাল সেলফ গভর্নমেন্ট হিসাবে হিয়তে বহুত লিমিটেড রেভিনিউ কালেকশন কৰিব পাৰে সো এটো এটা ডাঙৰ চ্যালেঞ্জেস নিজৰ ফাইনান্সিয়াল অটোনমি নাই কাৰণ লিমিটেড ৰেভিনিউ ৰিসোর্স আছে লিমিটেড বস্তুবিলাকৰ ওপৰত হিয়তে কি কৰি আছে ট্যাক্স কালেক্ট কৰিব পাৰে বা ৰেভিনিউ কালেক্ট কৰিব পাৰে দ্যাটস ওয়াই হিয়তৰ কি থাকে বহুত limited financial autonomy থাকে delays in state finance commission state finance commissioner financial devolutionত বহুত বেছি ডিলে হৈ থাকে বুজিছা আমি যেটো ফাইনান্স কমিশন আছে আর্টিকেল 280 এর আন্ডারত আর্টিকেল 280 এর আন্ডারত যেটো ফাইনান্স কমিশন আছে সেই ফাইনান্স কমিশনে পঞ্চায়েতি রাজ ইনস্টিটিউশনক আমি গম পাই এটা স্পেশাল প্যাকেজ দেখে স্পেশাল প্যাকেজ টু টাইম আহি থাকে তাতে বহুত বেছি চ্যালেঞ্জেস দেখা পোৱা না যায় তথাপিও কিছু চ্যালেঞ্জেস আছে বাট ফাইনান্স কমিশনে আমাৰ 280 এর আন্ডারত যেটো ফাইনান্স কমিশন আছে সেই ফাইনান্স কমিশনে টাইম টু টাইম পঞ্চায়তক সেই প্যাকেজটো দি থাকে বাট স্টেট লেভেলত আৰু এটা ফাইনান্স কমিশন আছে ন স্টেট ফাইনান্স কমিশন এই স্টেট ফাইনান্স কমিশনে কি কৰে যিমানখিনি ফাইনান্সিয়াল ডিভলিউশন পঞ্চায়তক দিব লাগে সেই ডিভলিউশন টু টাইম দিব নোৱাৰে সো ইটো ওয়ান অফ দা কি হয় ফান্ড রিলেটেড চ্যালেঞ্জ হয় পঞ্চায়তৰ কাৰণে এন্ড reluctance to tax local tax বিলাক কালেক্ট কৰাটো হিয়তৰ অটোনমি নাথাকে সো দিস আর দা সাম ফান্ড রিলেটেড challenges তোমালোকে এটা পয়েন্ট কেন লিখিব পাৰা গমছে এটা পয়েন্ট কেন লিখিব পাৰা ডাঙৰকে লিখিব পাৰা অলপ এক্সপ্লেইন কৰি কেন লিখিব পাৰা বাট ইমান এক্সপ্লেইনৰ দৰকাৰ নাই সো ইয়াতে বহুত কেটা পয়েন্ট মই এড কৰি দিছো second issue to saw me function related challenge of Panchayati Raj poor devolution of power Panchayati Raj institution iman power dia নহয় একদম লিমিটেড পাৱাৰ দিয়া হয় যত তত হিতে নিজৰ পাৱাৰ বিলাক এক্সিকিউট কৰিব নোৱাৰে বহুত লিমিটেড পাৱাৰ দিয়া হয় poor devolution of power weak district planning committee এতে district planning committee আছে district planning committee বিলাকে কোনো প্ৰপাৰ একচন কৰিব নোৱাৰে weak planning committee and token representation of womenor যেটো representation আছে 33% womenor representation আছে but এই womenor representation to 33% থকাৰ পিছতো womenor proper effectiveness আমি দেখা নাপাও 33% effectiveness আমি দেখা নাপাও কাৰণ পঞ্চায়তৰ সবতকে ডাঙৰ এটা চ্যালেঞ্জেস কি হয় পঞ্চায়ত পতি সিস্টেম হয় পঞ্চায়ত পতি সিস্টেম টু পঞ্চায়তৰ ওয়ান অফ দা ইম্পৰ্টেন্ট চ্যালেঞ্জেস হয় যাক আমি কি বুলি ক'ব পাৰো পঞ্চায়ত পতি সিস্টেম বা সৰপঞ্চ পতি সিস্টেম বুলি ক'ব পাৰো তোমালোকে টিবিএফৰ এই যে পঞ্চায়ত সিৰিজটো চালে গম পাইছে সাকে কি কাৰ কথা ক'ব বিচাৰি আছো সৰপঞ্চ পতি সিস্টেম সো টিবিএস সিরিজটো যদি চাইছা তেতিয়াহলে গম পাইছিলা ন তাতে একচুয়াল প্ৰধান কোন আছিল লেডিজ গৰাকী আছিল ন একচুয়াল প্ৰধান কিন্তু গুটে গাঁৱৰ মানুহে কাক প্ৰধানজী বুলি মাতিছিল যোন ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ নাছিল সেইজনকে আমি প্ৰধানজী বুলি মাতি আছো কিহৰ কাৰণে কাৰণ যোন গৰাকী লেডিজ আছিল তেখেতৰ হাজবেণ্ডক আমি প্ৰধানজী বুলি মাতি আছে গোটেই গাঁওখনে সো সেই সৰপঞ্চ পতি সিস্টেম বা পঞ্চায়ত পতি সিস্টেম যে এই যেটো যে পেট্ৰিয়াৰ্কেল যেটো ইনফ্লুয়েন্স আছে এই পেট্ৰিয়াৰ্কেল ইনফ্লুয়েন্স থকাৰ কাৰণে এই স্টেৰিঅটাইপ থিংকিং থকাৰ কাৰণে 33% ওমেনৰ ৰিজাৰ্ভেশন পঞ্চায়তি ৰাজ ইনষ্টিটিউচনত থকাৰ পিছতো আমি হিয়তৰ এফেক্টিভ কি দেখা নাপাও এফেক্টিভনেস ইমান দেখা নাপাও 33% আমি এফেক্টিভনেস দেখা নাপাও কিহৰ কাৰণে দেখা নাপাও কাৰণ পঞ্চায়তত এতিয়া সবতকে ডাঙৰ চ্যালেঞ্জেসটো আছে সৰপঞ্চ পতি সিস্টেম এই ৰিসেন্টলি যে আমাৰ আসাম পঞ্চায়ত হৈ গল আসাম পঞ্চায়তত তোমালোকে দেখা পাইছা বৰাকবেলি হক বা লোৱাৰ আসামত বহুত কেটা ডিস্ট্ৰিক্টত তোমালোকে দেখা পাইছা জিলা পৰিষদত ক্যান্ডিডেট ইলেকশনত কি হৈছে ইলেকশনত যোন গৰাকী ক্যান্ডিডেট কি হৈছে লেডিজ ক্যান্ডিডেট যোন গৰাকী কি হৈছে সেই লেডিজ ক্যান্ডিডেট গৰাকী পুৰা বোৰকা পিন্ধাই কেনে একদম হিজাব পিন্ধাই কেনে বহাই দিছে ফটো লগাই দিছে সৰুকে ফটো লগাইছে
আৰু হাজবেণ্ডৰ ফটো ডাঙৰকৈ লগাইছে হাজবেণ্ডটো ইয়াতে ইলেকশ্যন খেলা নাই হাজবেণ্ডৰ ফটোটো পোষ্টাৰত দিয়া দৰকাৰ কি সো দিস ইজ দ্য এক্সাম্পল অফ দ্য সৰপঞ্চ পতি সিস্টেম পেট্ৰিয়ার্কেল বা স্টেৰিঅটাইপ থিংকিংৰ এক্সাম্পল আমি দিওঁ সো পেট্ৰিয়ার্কেল ইনফ্লুয়েন্সটো বা সৰপঞ্চ পতি সিস্টেম যেটো আছে পঞ্চায়তৰ এটো ওয়ান অফ দ্য ইম্পৰ্টেন্ট চ্যালেঞ্জ যাৰ কাৰণে 33% ৰিজাৰ্ভেশন থকাৰ পিছতো আমি টোকেন ৰিপ্ৰেজেন্টেশন বুলি ক'ব লগা হৈ আছে একটা এফেক্টিভনেস দেখা পোৱা নাই আমি সো দিস আর দ্য ফাংশন রিলেটেড চ্যালেঞ্জেস তাৰপিছত ফাংশনাৰিজ ৰিলেটেড চ্যালেঞ্জেস লো মেন পাৱাৰ বহুত কম যিমানখিনি হ'ব লাগে ইমানখিনি নাই মেন পাৱাৰ লেক অফ একাউন্টেবিলিটি পঞ্চায়তত কি হৈ আছে এইখিনি কোনো একাউন্টেবিলিটি নাই আৰটিআই এক্টিভিষ্ট বিলাক থাকে আজিকালি পঞ্চায়তত কি কৰে আৰটিআই কৰে পঞ্চায়তৰ কাম কাজ বিলাকত বহুত আৰটিআই কৰি থাকে কিন্তু আৰটিআই কৰাৰ পিছত কি হয় জানা আজি আৰটিআই কৰিছে ৰাতি হি আকৌ প্ৰেসিডেন্টক ফোন কৰে আপোনাৰ নামত মই আৰটিআই কৰিছো 1 লাখ টকা দিলে মই সেটেল কৰি দিম সো এনেকা আৰটিআই এক্টিভিষ্ট হবা তুমি হা সো এনেকা একাউন্টেবিলিটি নাই কোনোবা একাউন্টেবিলিটি বা ট্ৰান্সপাৰেন্সি টু বিচাৰিলে কি নিজে মেনেজ হৈ যায় সো লেক অফ একাউন্টেবিলিটি মেকানিজম ডিলেড ইলেকশনো কেতিয়াবা ডিলে হৈ যায় যেনেকা আমাৰ এই ৰিসেন্ট আমাৰ আসামৰ যেটো পঞ্চায়ত ইলেকশন হৈছিল এটো 6 মান্থৰ ওপৰত ডিলে হৈ গৈছিল পলিটিক্যাল ইন্টাৰফাৰেন্স বহুত বেছি দেখা পাও গমছা পঞ্চায়তি ৰাজ ইনষ্টিটিউশনটোক আমি পলিটিক্যাল মেইন ষ্ট্ৰীম পলিটিক্যালৰ পৰা পলিটিক্যাল সিস্টেমৰ পৰা অলপ আমি কি কৰি ৰাখিব লাগে অলপ ডিফাৰেন্ট কৰি ৰাখিব লাগে কিন্তু আমি দেখা পাইছো পঞ্চায়তি ৰাজ ইনষ্টিটিউশনটো একদম ন্যাশনাল পলিটিক্সৰ লগত কানেক্ট হৈ আছে মেইন ষ্ট্ৰীম পলিটিক্যাল পাৰ্টি বিলাকৰ লগত আমাৰ পঞ্চায়তি ৰাজ ইনষ্টিটিউশন বিলাক কানেক্ট হৈ আছে সো এতিয়া চাও আমি সেন্ট্রাল লেভেলত কোন আছে বিজেপি গভর্নমেন্ট আছে স্টেটত কোন আছে বিজেপি গভর্নমেন্ট আছে আজি আমাৰ গোটেই আসামত যিমান পঞ্চায়ত আছে গোটেই পঞ্চায়ত বিলাক কি হৈ গল বিজেপি হৈ গল কিহৰ কাৰণে বিজেপি হৈ গল যিমানখিনি বেলেগ পাৰ্টিৰ পৰা জিকিছিল যিকেইটা বেলেগ পাৰ্টিৰ পৰা জিকিছিল সেইকেইটা পাৰ্টি চেঞ্জ কৰি কিনে সব সেন্ট্রাল পাৰ্টি ফালে গলগৈ এটা গোটেইখিনি যেতিয়া সেন্ট্রাল পাৰ্টিতে গলগে তেতিয়া কিহতে কি ষ্টেট আৰু সেন্ট্রাল গভৰ্নমেন্টত ইমান ডিমান্ড কৰিব পাৰিব নেকি ডিমান্ড নোৱাৰে কৰাপশন হলে কিহতে কিবা মাত মাতিব পাৰিব নেকি ৰিপ্ৰেজেন্টেটিভ বিলাকে মাত মাতিব নোৱাৰে কোৱেশ্চন কৰিব পাৰিব নেকি নোৱাৰে বুঝিছে গোটেই সিস্টেমটো এটা কৰাপশনৰ এটা সিস্টেম ক্ৰিয়েট কৰি দি আছে সেন্ট্রালৰ পৰা ষ্টেট লেভেলত সো গ্ৰাসৰুট লেভেলত যদি আমি প্ৰপাৰ একাউন্টেবল পঞ্চায়তি ৰাজ ইনষ্টিটিউশন যদি এস্টাব্লিশ কৰিব লাগে তেতিয়াহলে পঞ্চায়তি ৰাজ ইনষ্টিটিউশনক আমি মেইন ষ্ট্ৰীম পলিটিক্যাল পাৰ্টি বিলাকৰ পৰা অলপ ইন্ডিপেন্ডেন্ট কৰি ৰাখিব লাগে সবতকৈ ডাঙৰ প্ৰবলেম দেখা পাই আছো পলিটিক্যাল ইন্টাৰফাৰেন্স বহুত বেছি হৈ আছে পঞ্চায়তি ৰাজ ইনষ্টিটিউশন সো দিস আর দ্য সাম ইস্যুজ এন্ড চ্যালেঞ্জেস অফ পঞ্চায়তি ৰাজ ইনষ্টিটিউশন 3F চ্যালেঞ্জ তোমালোকে লিখিব পাৰা 3F ইস্যু 3F চ্যালেঞ্জ ফান্ড ফাংশন ফাংশনারিজ ফান্ড ফাংশন ফাংশনারিজ সো আৰু এটা পইণ্ট লিখিব পাৰা ইয়াতে ফাংশনত লিখিব পাৰা ফাংশনত আৰু এটা লিখিব পাৰা পেট্ৰিয়াৰ্কেল ইনফ্লুয়েন্স এক্সাম্পল দিবা সৰপঞ্চ পতি সিস্টেম as mentioned in the panchayat series in TBF or panchayat series যে পাইছিলা এটো এক্সাম্পল হিচাপে লিখিব পাৰা TBF পাইছো বাট গোটেই ইন্ডিয়াত চলি আছে বৰ্তমান জাস্ট TBF আমি এক্সাম্পল দিছো গাঁৱৰ পঞ্চায়তৰ নামটো দিব নালাগে কিমান গাঁও পঞ্চায়ত আছে সবৰটো দিব নোৱাৰিম ন সো জাস্ট TBF নামটো দিবা কাৰণ TBF সিৰিজটো সকলোৱে চাইছে সেইকাৰণে সেইটো নাম দিছো সো ইম্পৰ্টেন্স অফ দ্য পঞ্চায়ত সিস্টেমটো কিয় ইম্পৰ্টেন্ট হয় আমি গম পাও কিয়ৰ কাৰণে ইম্পৰ্টেন্ট কাৰণ গ্ৰাসৰুট লেভেলত ডেমক্ৰেসি বস্তুটো ইমপ্লিমেন্ট কৰিবৰ কাৰণে গ্ৰাসৰুট লেভেলৰ মানুহৰ যেটো এসপিৰেশন আছে সেই এসপিৰেশনটো লাভ কৰিবৰ কাৰণে বা গ্ৰাসৰুট লেভেলত মানুহৰ যিখিনি ডিমান্ড আছে সেই ডিমান্ডখিনি ফুলফিল কৰিবৰ কাৰণে আমাৰ পঞ্চায়তি ৰাজ সিস্টেমৰ দৰকাৰ ডেমক্ৰেসি বোলা বস্তুটোৰ সোৱাদ পাবৰ কাৰণে ডেমক্ৰেসি মানে কি মানুহে জাস্টিস পাবৰ কাৰণে মানুহে লিবাৰ্টি মানুহে ইকুৱেলিটি মানুহে ফ্ৰীডম পাব লাগে সো সেই ইকুৱেলিটি ফ্ৰীডম জাস্টিস বা মানুহখিনি যিখিনি দৰকাৰ আছে বেসিক নিড আছে সোশিয়াল জাস্টিস ইকোনমিক জাস্টিস পলিটিক্যাল জাস্টিস এই বস্তুখিনি পাবৰ কাৰণে মানুহে একচুয়ালি কি কৰিব লাগিব গ্ৰাসৰুট লেভেলৰ পৰা আমি ডেমক্ৰেসি বোলা বস্তুটো সেট আপ কৰিব লাগিব সো পঞ্চায়তৰ সবতকৈ ডাঙৰ ইম্পৰ্টেন্সটো হৈছে কি মানুহৰ যিখিনি বেসিক নিড আছে সেই বেসিক নিডখিনি প্ৰপাৰ গোটেই ইণ্ডিয়াৰ মানুহখিনিক আমি প্ৰভাইড কৰিবৰ কাৰণে আমি পঞ্চায়তি ৰাজ ইনষ্টিটিউশনক অলপ বেছি কি কৰিব লাগিব ষ্টেণ্ড কৰিব লাগিব একাউন্টেবল বা স্ট্ৰং কৰিব লাগিব সবতকৈ ইম্পৰ্টেন্ট হৈছে পঞ্চায়তি ৰাজ ইনষ্টিটিউশন টু ষ্টাৰ্ট এ মেচিউৰ ডেমক্ৰেসি সো ইম্পৰ্টেন্স অফ পঞ্চায়তি ৰাজ সিস্টেম সবতকৈ ইম্পৰ্টেন্ট কি ডেমক্ৰেটিক ডিসেন্ট্ৰালাইজেশন কৰিবৰ কাৰণে পঞ্চায়তি ৰাজৰ সিস্টেমৰ বহুত ইম্পৰ্টেন্ট কাৰণ পঞ্চায়ত ব্ৰিং গভৰ্নেন্স ক্লোজাৰ টু সিটিজেন কাৰণ পঞ্চায়তে কি কৰে পঞ্চায়তে গভৰ্নেন্স সিস্টেমটোক যেটো প্ৰশাসনিক ব্যৱস্থা হওক বা গভৰ্নমেন্ট যেটো সিস্টেম গভৰ্নেন্স যেটো সিস্টেম আছে সেই সিস্টেমটো পিপুলৰ লগত ডাইৰেক্ট কানেক্ট কৰে থ্ৰু দা গ্ৰাম সভাত আমি দেখা পাও তাতে ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ বিলাক বহে গভৰ্নমেন্টৰ পঞ্চায়ত সেক্ৰেটাৰী হওক
সেক্ৰেটাৰী বিলাক বহে বা ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ বিলাক বহে আৰু এই গোটেইখিনি বহাৰ লগে লগে তাতে থকা গাঁৱৰ যিমানখিনি ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ আছে গোটেই মানুহখিনি গৈ কিনে সেই মিটিঙত বহে সো এই গ্ৰাম সভাৰ থ্ৰু দি কিনে একচুয়ালি পঞ্চায়তৰ থ্ৰু দি কিনে কি কৰা হৈছে গভৰ্নেন্স আৰু সিটিজেন্সৰ মাজৰ যেটো গেপ আছিল সেই গেপটো নাইকিয়া কৰি কিনে গভৰ্নেন্স আৰু সিটিজেন্সক একেলগে কি কৰা হৈছে ক্লোজ আপ কৰা হৈছে একেলগে কি কৈছে ক্লোজাৰ কৰা হৈছে এনকাৰেজিং দ্য সেলফ রুল এন্ড পাৰ্টিসিপেশন নে পিপল পাৰ্টিসিপেশনক কি কৰা হৈছে এনকাৰেজ কৰা হৈছে যাতে আমাৰ মানুহখিনি ডেমক্ৰেসি বোলা বস্তুটোত পাৰ্টিসিপেট কৰিব পাৰে ডেমক্ৰেসি যেটো আমাৰ ফেষ্টিভেল হয় সেই ফেষ্টিভেলৰ লগত আমি যাতে পাৰ্টিসিপেট কৰিব পাৰো সো মানুহৰ পাৰ্টিসিপেশনটো বহুৱা হৈ আছে local administration manage essential service like road sanitation water supply ensuring efficient delivery so ekhini local administration or todike jikhini manur dorkar immediate dorkar ba ekdom essential jikhini bostu dorkar সেই essential bostu khini gaot thaki kena gaor governance khiyotok provide kori ase revenue collection collect local tax fees fine to fund development activities revenue collection or kisuman authority dia hoy jitu panchayator karone importance hoy rural development implement program like mg andega pm awas yojana at the grassroots level so kisuman scheme ase jibilak scheme grassroots level ot implement koribo lage so itu panchayate implement kore that's why panchayator bahut beshi importance ase disaster and resource management so kiteba prakitik durjog ahile ba kiteba durjog ahile jene bortoman dekha paisu na apar asamor durjog aise সেই দুর্যোগৰ টাইমত আমি গম পাই আছো আমাৰ তাতে টকা সেই চাৰিখন জিলাত টকা যিখিনি পঞ্চায়ত আছে সেই পঞ্চায়তৰ কৰ্মী বিলাকে এক্টিভলি কাম কৰি আছে বিভিন্ন ধৰণৰ গভৰ্নমেন্টৰ হক বা আদাৰ এনজিঅ'ৰ থ্ৰু দি কিনে কিয়তে ৰিলিফ বিলাক প্ৰভাইড কৰি আছে নহয় তো তাতে টকা যিখিনি পঞ্চায়তী ৰাজ ইনষ্টিটিউচন আছে সেই ইনষ্টিটিউচন বিলাকে চাৰিখন জিলাত এক্টিভলি কাম কৰি আছে সো পঞ্চায়তৰ বহুত ইম্পৰ্টেন্ট কোনো এখন গাঁৱত বা কোনো এখন ঠাইত ডিজাস্টাৰ মেনেজমেন্টৰ কাৰণে তাৰে টকা ইম্পৰ্টেন্ট একদম ফাৰ্স্ট কোৰ পিলাৰটো হৈছে পঞ্চায়তে তাতে মেনেজমেন্টৰ কাম কৰে সো ডিজাস্টাৰ এণ্ড ৰিসোৰ্স management play key role in the disaster relief provide কৰা পঞ্চায়ত এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে লোকেল ৰিসোৰ্স মেনেজমেন্ট যিখিনি লোকেল ৰিসোৰ্স আছে যেনেকা আমাৰ গাঁও বিলাকত বিল দেখা পাও না সৰকাৰি বিল বিলাক কোৱা হয় না সৰকাৰি ওয়েটল্যান্ড আছে হা বা সৰকাৰি কিবা জায়গা আছে প্লেস আছে সো লোকেল যিখিনি ৰিসোৰ্স আছে এইখিনি মেনেজমেন্ট পঞ্চায়তে কৰে বুস্টিং রুরাল ইকোনমি গাঁৱলীয়া যেটো ইকোনমি আছে যেনেকা আমাৰ তাঁতশাল হওক বা আমাৰ সিল্ক ইন্ডাষ্ট্ৰি হওক গাঁৱৰ যেটো সিল্ক ইন্ডাষ্ট্ৰি আমাৰ লোকেল যিখিনি এমএসএমই আছে এইখিনি বেসিক্যালি পঞ্চায়তৰ থ্ৰুদি কিনে কি কৰা আছে বুস্ট কৰা হৈ আছে লোকেল যিখিনি এগ্ৰি এন্টাৰপ্ৰেনাৰশিপ হওক হৈছে এগ্ৰি এন্টাৰপ্ৰেনাৰশিপ সেলফ হেল্প গ্ৰুপ হওক মই চাইছো এনেকা যে সাচ এজ দা লিজ্জত পাপড় হা সেলফ হেল্প গ্ৰুপ বিকাম দা নেশন ওয়াইড সাকসেস লিজ্জত পাপড় বুলি নাম শুনা পাইছে ন এই লিজ্জত পাপড়টো বেসিক্যালি কি পঞ্চায়তৰ এটা কি আছিল এটা পঞ্চায়তৰ থ্ৰু কিনে প্ৰমোট কৰাইছিল বাই এ সেলফ হেল্প গ্ৰুপ led by the women so এইবিলাক তোমালোকে লিখিব পাৰা so democratic decentralization local administration revenue collection rural development disaster resource management boosting rural economy এইবিলাক ক্ষেত্ৰৰ কাৰণে পঞ্চায়তী ৰাজ সিস্টেমটো আমাৰ বহুত ইম্পৰ্টেন্ট হয় ডেমোক্ৰেটিক সিস্টেমত বা গ্ৰাসৰুট লেভেলত পঞ্চায়তৰ বহুত ইম্পৰ্টেন্স আছে alternative financing source include own tax revenue non tax revenue CSR fund so alternative financing resource source হিচাপে কাম কৰে so that's why important so কিছুমান ওয়ে ফরওয়ার্ড লৈছো পঞ্চায়তৰ যিখিনি চ্যালেঞ্জ আছে সেই চ্যালেঞ্জখিনি আমি কেনেকা ওভাৰকাম কৰিব পাৰো তাৰ কাৰণে কিছুমান ওয়ে ফরওয়ার্ড যেনে সবতকে ইম্পৰ্টেন্ট ক্যাপাসিটি বিল্ডিং অফাৰ ৰেগুলাৰ ট্ৰেইনিং টু এনহান্স স্কিল of panchayat members so panchayator jikhini representative ase he representative bilakok ki training provide koribo lage so jitu training provide kora hoy ase je ola bagot pohisilu je government of india kisuman initiative ase jibilak initiative or through dikine panchayator representative bilakok ki member panchayator member ba panchayator representative bilakok regular training provide hoy ase so etu bhalke hobo lage just namot hoy ase ajikali kintu bhalke training provide koribo lage karon training panchayator representative bilakok jodi bhalke training provide kora hoy tetiale khitor capacity building হ'ব কাৰণ পঞ্চায়তৰ ৰিপ্ৰেজেন্টেটিভ বিলাকটো আমাৰ নিচিনা এজন আম মানুহ ন সো হিয়তে গৈ কিনে আমাক লিড কৰিব আমাৰ গাঁও গোটেই গাঁওখনক হিয়তে লিড কৰিব সো হিয়তক বেছিক এটা ট্ৰেইনিংৰ দৰকাৰ হয় যাতে হিয়তে কাম কাজখিনি ভালকে আনিব পাৰে কৰিব পাৰে ভালকে ইমপ্লিমেন্ট কৰিব পাৰে বুজিছা বস্তুটো সো ক্যাপাসিটি বিল্ডিং বহুত দৰকাৰ টেকনলজিক্যাল ইন্টিগ্ৰেশনৰ দৰকাৰ ইউজ ডিজিটাল প্লেটফৰ্ম ফৰ ফাইনান্সিয়েল ট্ৰান্সপাৰেন্সিৰ কাৰণে ডিজিটাল প্লেটফৰ্ম বিলাক ইউজ কৰিব লাগে যেনেকৈ ই স্বৰাজ বুলি এটা প্লেটফৰ্ম আছে পলিসি ৰিফৰ্ম
simplify procedure for loan collaboration with the private sector. So গ্রাম লোন হে rural loan বিলাক হোক বা বিভিন্ন ধৰণৰ collaboration বিলাক এইবিলাক simplify হ'ব লাগে, policy বিলাক reform হ'ব লাগে, easy হ'ব লাগে, কাৰণ গাঁৱত সেই বস্তুবিলাক মানুহে easy বস্তুখিনি বুজি পাব, complicated বস্তুবিলাক বুজি নাপাব। Extending the accountability, establish audit mechanism, so itu সবত important, এই বস্তুটো বহুত important। যেটো ফান্ড ৰিলেটেড প্ৰবলেম হৈ আছে না, পঞ্চায়তৰ যেটো কৰাপশন হয় বা পঞ্চায়তৰ যেটো ফান্ড লৈ কেনে যেটো প্ৰবলেম হয়, সেই প্ৰবলেমটো সলভ কৰিবৰ কাৰণে পঞ্চায়ত লেভেলত অডিট মেকানিজমটো এষ্টাব্লিছ কৰিব লাগিব। এণ্ড সিটিজেন ফিডবেক সিস্টেম বা সিটিজেন চাৰ্টাৰ বুলি ক'ব পাৰো, সিটিজেন চাৰ্টাৰ এণ্ড অডিট মেকানিজম সিস্টেমটো গাঁৱত কি কৰিব লাগে, পঞ্চায়ত বিলাকত এষ্টাব্লিছ কৰিব লাগে। সাস্টেইনেবল ফাইনেন্সিং হ'ব লাগে, এক্সপ্লোৰ মিউনিচিপাল বন্ড এণ্ড ক্ৰাউড ফান্ডিং ফৰ কমিউনিটি প্ৰজেক্ট, ক্ৰাউড ফান্ডিং বা মিউনিচিপাল বৰ্ড এইবিলাক এক্সপ্লোৰ কৰিব লাগে। সাস্টেইনেবল ফাইনেন্সিং হ'ব লাগে, ফিস্কেল ফেডাৰেলিজম দিব লাগে, মানে ফিস্কেল অটনমি দিব লাগে, যেটো ফান্ড ৰিলেটেড যেটো প্ৰবলেম আছে সেই প্ৰবলেমটো সলভ কৰিবৰ কাৰণে সিহঁতক ফিস্কেল অলপ পাৱাৰ দিব লাগে, অটনমি দিব লাগে। এনশ্যুৰ এ ক্লিয়াৰ কাট ডিমাৰ্কেশ্যন ফৰ ফাংচন recommended by second ARC যেটো রিকমেন্ডেশন মতে পঞ্চায়তি রাজ ইনস্টিটিউশন বিলাকক ফিস্কেল ফেডারেলিজম প্রভাইড কৰিব লাগে, মানে ফিস্কেল অটনমি দিব লাগে। কি দিব লাগে, অলপ ফিস্কেল অটনমি দিব লাগে। আৰু সিহঁতৰ যেটো ৰেভিনিউ, যেটো লিমিটেড ৰেভিনিউ পাৱাৰ আছে, সেই লিমিটেড ৰেভিনিউ পাৱাৰটোক অলপ বেছি অটনমাস দিব লাগে, আৰু অলপ বেছি অটনমি দিব লাগে, যাতে সিহঁতে ভালকে ৰেভিনিউ কালেক্ট কৰিব পাৰে, নিজৰ ইন্ডিভিজুৱেল ৰেভিনিউ কালেক্ট কৰিব লাগে, যাতে সিহঁতে ষ্টেট গভৰ্নমেণ্ট চেন্ট্ৰেল গভৰ্নমেণ্টৰ ওপৰত বেছি ডিপেন্ড হ'ব নালাগে। সো সিহঁতক অলপ ৰেভিনিউ ৰিলেটেড মেটাৰ বিলাকত অলপ কি দিব লাগে, অটনমি দিব লাগে। 16 ফাইনেন্স কমিশন চাও, 16 ফাইনেন্স কমিশন গ্রান্ট ফর 2026-31 the government outlined 4.35 lakh crore recommended for rural local body. So গাঁও পঞ্চায়তৰ কাৰণে পঞ্চায়তি ৰাজ ইনষ্টিটিউচনৰ কাৰণে 16 ফাইনান্স কমিশনে এইবাৰ আৰম্ভ হৈছে এপ্ৰিল মাহত। 16 ফাইনান্স কমিশনে 4.35 লাখ crore কাৰ কাৰণে পঞ্চায়তি ৰাজ ইনষ্টিটিউচনৰ কাৰণে ডিক্লেয়াৰ কৰিলে, ফাইনান্সিয়েল পেকেজ ডিক্লেয়াৰ কৰিলে। পাৰফৰমেন্স গ্ৰান্টটো দিয়া হ'ব, যাৰ ভাল পাৰফৰমেন্স হ'ব সিহঁতক স্পেশাল গ্ৰান্টটো দিয়া হ'ব, ফাইনান্স কমিশনে কৈছে। এ সিগনিফিকেন্ট portion is tied to performance in improving the service delivery and transparency. যোনে ভালকে সার্ভিস ডেলিভারি কৰি আছে, যোনে গভৰ্নেন্স সিস্টেমত পঞ্চায়তৰ ট্ৰান্সপাৰেন্ট কৰি আছে, সো তেনেকুৱা পঞ্চায়ত বিলাকত এটা স্পেশাল পেকেজ দিয়া হ'ব, স্পেশাল গ্ৰান্ট দিয়া হ'ব, 16 ফাইনান্স কমিশনে কৈছে। ফাইনান্সিয়েল এম্পাৱাৰমেন্ট চাও, পঞ্চায়ত নিড এম্পাৱাৰমেন্ট টু লিভি এণ্ড কালেক্ট tax tool user charge and fees to enhance own resource revenue. ইয়াতে 16 ফাইনান্স কমিশনে আৰু এটা বস্তু ৰিকমেন্ড কৰিছে যে পঞ্চায়তক কি কৰিব লাগে, অলপ বেছি এম্পাৱাৰ কৰিব লাগে। কিহৰ কাৰণে, সিহঁতে নিজৰ টেক্স নিজে কালেক্ট কৰিব পাৰে বা নিজৰ টেক্স নিজে লিভি কৰিব পাৰে, তাৰ কাৰণে কি কৰিব লাগে, পঞ্চায়তি ৰাজ ইনষ্টিটিউচনক ফাইনেন্সিয়েলি এম্পাৱাৰ কৰিব লাগে। এই বস্তুটো ইয়াতে কৈছে। ডিজিটেল গভৰ্নেন্স, ডিজিটেল পঞ্চায়ত ই গভৰ্নেন্স, ই গ্ৰাম স্বৰাজ ইন্টিগ্ৰেট উইথ দ্য PFMS Public Financial Management System for Online Payment Transparency and Accountability কাৰণে ডিজিটেল পঞ্চায়ত অৰ্থাৎ ই গভৰ্নেন্স অৰ্থাৎ ই গ্ৰাম স্বৰাজ এষ্টাব্লিছ কৰা হৈ আছে। স্মাৰ্ট গ্ৰাম পঞ্চায়ত ইনিচিয়েটিভ uses PM1 to expert Wi-Fi access in the gram panchayat. গাঁও পঞ্চায়ত বিলাকত Wi-Fi access দিয়া হ'ব, আদি 2G to at least 3G 4G to দি দিয়া, ডাইৰেক্ট বুলি Wi-Fi দি দিয়া হ'ব গাঁৱৰ ভিতৰে। Promoting digital inclusion, reducing the rural-urban divide. Rural-urban যেটো ডিভাইড আছে, যেটো বেৰিয়াৰ হৈ আছে, সেই ডিভাইডটো সেই বস্তুটো ৰিডিউস কৰিব লাগে। ইনক্লুসিভিটিৰ কথা কৈ আছে, ডিজিটেল ইনক্লুসিভিটিৰ কথা কৈ আছে স্মাৰ্ট গ্ৰাম পঞ্চায়ত ইনিচিয়েটিভৰ থ্ৰু দি কিনে। সো মনত ৰাখিবা, সো এইটো ডিজিটেল গভৰ্নেন্স ফৰ পঞ্চায়তি ৰাজ ইনষ্টিটিউশন। পঞ্চায়তি ৰাজ ইনষ্টিটিউশনৰ কাৰণে ডিজিটেল গভৰ্নেন্স এষ্টাব্লিছ কৰিবৰ কাৰণে কিছুমান ইনিচিয়েটিভ, তাৰ সবতকৈ ডাঙৰ ইনিচিয়েটিভটো হৈছে ডিজিটেল পঞ্চায়ত, যাক আমি ই গভৰ্নেন্স বা ই গ্ৰাম স্বৰাজ বুলি ক'ব পাৰো। তাৰপিছত স্মাৰ্ট গ্ৰাম পঞ্চায়ত ইনিচিয়েটিভ আন্ডাৰ দ্য প্ৰাইম মিনিষ্টাৰ PM1 স্কিমটোৰ থ্ৰু দি কিনে গাঁও পঞ্চায়ত বিলাকক কি কৰা হৈ আছে, ৱাইফাই ফেচিলিটি প্ৰভাইড কৰা হৈ আছে। ইম্পৰ্টেণ্ট ফেক্টছ চাও, কিছুমান ফেক্টছ আছে। এজ অফ 25-26 over 96% গাঁও পঞ্চায়ত হ্যাভ আপলোডেড ডেভেলপমেন্ট প্লান অনলাইন বা ই গ্ৰাম স্বৰাজ। মনত ৰাখিবা, ই গ্ৰাম স্বৰাজ পৰ্টেলৰ থ্ৰু দি কিনে আমাৰ ইণ্ডিয়াৰ 96% গ্ৰাম পঞ্চায়তে নিজৰ ডেভেলপমেন্ট প্লান বিলাক আপলোড কৰিছে অলৰেডি। over 2.76 crore property card generated for rural home owner. Nearly 92% panchayat process payment through the digital
PFMS মানে পাব্লিক ফাইনেন্স মেনেজমেন্ট সিস্টেম টু থ্ৰু দি কেনে পঞ্চায়তৰ 92% পঞ্চায়তে কি কৰি আছে ডিজিটালি পেমেন্ট কৰি আছে সো এইখিনি তোমালোকে ইয়াতে এক্সাম্পল হিচাপে লিখিব পাৰা এক্সামত ডাইৰেক্ট কোৱেশ্চন খুদে ডিজিটাল গভৰ্নেন্স ইন পঞ্চায়ত পঞ্চায়তৰ ডিজিটাল গভৰ্নেন্স বুলি কেনে ডাইৰেক্ট কোৱেশ্চন আহিব পাৰে এইবিলাক ফেক্টস তোমালোকে লিখিব পাৰা পইণ্ট লিখিব পাৰা আৰু পইণ্ট তোমালোকে এড কৰিব পাৰা আৰু কিছুমান আলু পইণ্ট তোমালোকে এড কৰিব পাৰা আলু পইণ্ট সদায় এভেইলেবল হৈ থাকে মই আলু দিয়া নাই মই অলপ বয়লাৰ পইণ্ট দি আছো rule of women in Panchayati Raj Institution so to ami gom pao kior karone bahut important rule hoy gender centric kisuman sensitive policy ase gom asa inclusivity karone women representation to dorkar bujhisa gram gao levelot inclusivity hoar dorkar grassroots level so tar karone bahut dorkar so rule of women in Panchayati Raj Institution positive outcome and empowerment elevate economic social and political status increase women's participation example 46% of panchayat seats held in women by women বুঝছা সো ইন্ডিয়াৰ যিমান পঞ্চায়ত আছে তাৰে 46% মানে ৰিপ্ৰেজেন্টেশন আমি গম পাইছো ওমেনৰ ৰিপ্ৰেজেন্টেশন হৈ আছে 33% কোৱা হয় বাট বাহি কেনে বৰ্তমান 46% হৈ আছে 2022 ডাটা মতে বেটাৰ গভৰ্নেন্স ফোকাস ওমেন প্ৰায়োৰিটাইজ ইস্যু লাইক এডুকেশ্যন হেলথ কেয়াৰ স্যানিটেশন এইবিলাকৰ ওপৰত ওমেনৰ প্ৰায়োৰিটেশনটো বেছিকে থাকিব পাৰে সেই কাৰণে বেটাৰ গভৰ্নেন্স ফোকাস হ'ব পাৰে ওমেনৰ এংগেজমেন্ট হলে and inspiring political aspiration grassroots leadership encourage more women to contest election so grassroots level jete women encouragement bahi jabo tetia state aru national politics to amar women sokolor women representation to bahi jabo panchayat se parliament jitu initiative so gaor pora যেতিয়া ওমেনৰ এংগেজমেন্ট বাহিব পঞ্চায়তত যেতিয়া ওমেনৰ এক্টিভ এংগেজমেন্ট বাহিব তেতিয়ালে সেই ওমেন বিলাক পাৰ্লিয়ামেন্ট লৈকে বা ষ্টেট এসেম্বলি লৈকে কি হ'ব হিয়তৰ লিডাৰশিপ বাহি যাব জেন্ডাৰ সেনসিটিভ পলিসি যেনেকা কিছুমান জেন্ডাৰ সেনসিটিভ সোশিয়াল ওয়েলফেয়াৰ পলিসি আছে যেনেকা এন্টি লিকুইড মুভমেন্ট হক জেন্ডাৰ বাজেটিং ইন কেৰালা হক সো এইবিলাক পলিসিত ওমেনৰ ৰিপ্ৰেজেন্টেশনটো বহুত বেছি দৰকাৰ সেই কাৰণে পঞ্চায়তি ৰাজ ইনষ্টিটিউচনত ওমেনৰ ইম্পৰ্টেন্ট ৰোল প্লে কৰে কন্ট্ৰিবিউশন এণ্ড লিডাৰশিপ এক্সাম্পল যদি চাও সুপ্ৰিম কোৰ্ট জাজমেন্ট 2024 এড্ৰেছিং জেন্ডাৰ বায়াস এণ্ড ৰিমুভেল অফ ফিমেল सरपंच Women Panchayat leads at United Nations 2024. Notable leaders like Haryana and Rajasthan include the Chavi Rajawat Arupin Suran Likha. Ebila kisuman important women leader hoy from the Panchayat of Haryana and Rajasthan. So ebila ei leader bila ko naam tomaloke likhibo para examot as a example hisabe likhibo para. Ebila ki ami already bujisu patriarchal influencer karone ki hoyase. So ekhini previous year question hoy. Ekhini previous year question hoy. Hey, botu iman hang mare. Ekhini previous year question hai 2024 or question asil analyze the role of local body in providing good governance at the local level and bring out the pros and cons of merging the rural local body sei to moi pohaisilu je jodi rural body aru urban body bilakok jodi ami merge kori diu tetiole tar positive ki hobo tar negative ki hobo aru yate koise urban local body bilake good governance bilak keneka grassroots levelot provide kori ase সেই বস্তু তোমালোকে এনালাইজ কৰিব লাগে সো 2024 কোৱেশ্চন একদম ইজি কোৱেশ্চন লিখিব পাৰিবা ডাইৰেক্ট কন্টেন্ট খিনি মই প্ৰভাইড কৰিছো the state in India is reluctant to empower urban local body for both functionally as well as financially so eto functionally aru financial jitu problem ase tar solution to yate di dile hobo no sir to what extent in your opinion has the decentralization of power in India changed the governance landscape at the grassroots level pura analytical eta question hoy dunia ke jikhini content disu tar par tumaloke banai likhibo para bujiso so baki khini tumaloke saba functionary loikene question bahut beshi ase the reservation of seat for women in the institution of local government has had a limited impact on the patriarchal character of the Indian political process comment koribo dise to dunia ke likhiba ebilak so ekhini eta duta tinta sarita pasta question plus 6ta 7ta 8ta 9ta question khudoise UPSC Mains from the 2013 or para jodi sa 2013 or para 2024 loike 9ta question UPSC Panchayati Raj Institution or para already khudise so bahut important hoy APSC diar para eta question ahar bahut beshi chances hai so ye ate to ka 9ta question tumaloke answer likha likhi kene muk telegram ot puthia dia nohole mail through di kene puthia dia moi check kori kene moi review dim so adilike imane thakok thank you everyone oha kali apo log pam belek kiba eta chapter loi kene